জয়েন কৰি লবা সো আজি আমি এজ স্পেশাল ক্লাস অন এই টপিকটো ওপৰত বেসিক্যালি মেইনস প্রিলিমস দুটাতে কোয়েশ্চনস আহে ওকে সো আমি গুটেটো এটা এজ ওয়ান টপিক লৈ প্লে গুটেটো কভাৰ কৰিম সো টি ইন্ডাস্ট্রিটো অৰিজিনস কেনেকে হিস্টোৰিক্যালি কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে কেলে ষ্টাৰ্ট হৈছিলে তাৰ পিছত কোনখিনি জায়গাত অৱস্থিত হয় লগতে টি ইন্ডাস্ট্রি এটা বৰ্তমান প্ৰেজেন্ট প্ৰবলেমস কি চলি আছে আৰু তাৰ কাৰণে গভৰ্ণমেণ্টে কি কৰি আছে গুটেখিনি আমি ইয়াত কভাৰ কৰিম ওকে ইয়াৰ পৰা এনাফ ইনফৰমেশন থাকিব তোমালোকে যাতে মেইনছৰ আনসাৰ ৰাইটিংত যাতে ইয়াৰ পৰা তোমালোকে ইনফৰমেশনখিনি লৈ প্লে ইউজ কৰিব পাৰা ঠিক আছে ইভেন প্ৰিলিমছতো তোমালোকে যোনবিলাক ক্ৰনলজি ইয়াৰ্স হিষ্ট্ৰিটো কোড ষ্টাৰ্ট হৈছিলে কি ষ্টাৰ্ট হৈছিলে কেলে ষ্টাৰ্ট হৈছিলে সেই বস্তুখিনি তোমালোকে ইয়াৰ পৰা পাই যাবা ঠিক আছে সো ফার্স্ট যদি আমি স্টার্ট করো যে সা ফার্স্ট ডিসকভার কোড কৰিছিল এতিয়া সা কিন্তু অসমত ডিসকভার কৰা নাছিলে যোনটো ৰবাৰ্ট ব্ৰুছে 1823 ডিসকভার কৰিছিলে হেতু অসমত অসমৰ যোনটো ভ্যাৰাইটি অফ টি হেতু ডিসকভার কৰিছিল কিন্তু ওয়ার্ল্ডত ফার্স্ট সা ডিসকভার হৈছিলে ইন 27 BC চাইনাত ওকে সো শেন নুং বুলি যোনজন এম্পায়াৰ আছিলে চাইনাৰ সম্ৰাট তেওঁ ডিসকভাৰ কৰিছিলে এদিন গৰম পানী খাই আছিলে তাত চাহৰ পাত আহি প্লে পৰিলেহি আৰু তাৰ পিছত ডিসকভাৰ কৰিলে চাহটো ডিসকভাৰ কৰিলে আৰু চাহ নামটো কেনেকৈ পৰিলে জানা এই সিম্বলটো চাইনিজ সিম্বলটো এটো হল চা আৰু চাহৰ নামটো এই ড্ৰিংকটোৰ নামটো এই সিম্বলটোক দিয়া হৈছিল সো তাৰ তেতিয়াৰ পৰা এই বস্তুটোক বা এই ড্ৰিংকটোক চা বুলি জানে চাইনিজ সিম্বল ফৰ CHA চা চাইনিজ ক্যাৰেক্টাৰ হয় সো এই গুটে ক্যাৰেক্টাৰটোৱে টি হিচাপে টি টু ডিনোট কৰে চাহটো ডিনোট কৰে ঠিক আছে সো ইয়াৰ পৰা একচুয়ালি আমি লাহে লাহে এতিয়া আমি চাই চা হেতু বস্তু চাহ হেতু বস্তু তাৰ পৰা ডেভেলপ হ'ল Then 1780 BC চাইনাত ফার্স্ট ট্যাক্স লগাইছিলে সো বস্তুবিলাকত ট্যাক্স কেতিয়া লগোৱা স্টার্ট কৰে যেতিয়া বস্তুটো পপুলাৰ হোৱা স্টার্ট কৰে সো ইমান বছৰ 27 BC চাহটো জাস্ট ডিসকভাৰ কৰিছিলে বাট মেবি চাহ সবেই নাখাইছিলে অকল ৰজা মহাৰাজা সিহঁতে খাইছিলে কিন্তু স্লোলি যেতিয়া কমন মানুহবিলাকে খাব স্টার্ট কৰিলে বেছি পপুলাৰ হ'ল এতিয়া যেতিয়া এটা বস্তু মানুহবিলাকে বেছিকৈ ইউজ কৰা হৈছে হেতু উৎপাদন কৰিবৰ কাৰণেও গভৰ্ণমেণ্ট মানে কিহঁতৰ সময়ত এই ৰজাসকলৰ যোনটো এডমিনিষ্ট্ৰেটিভ মেচিনাৰী আছিলে সিহঁতৰো কিবি হলেও অকমান এফৰ্ট যায় যিহেকে সো ট্যাক্স লগা স্টাৰ্ট কৰিলে চাহৰ ওপৰত বিকজ তেতিয়া তাৰ পৰা ৰেভিনিউ আৰ্ন কৰিব ন ওকে সো 780 কৰিছিলে আৰু দ্য ফাৰ্স্ট বুক অন টি যোনখন ফাৰ্স্ট কিতাপ আছিলে চাহৰ ওপৰত সেইখন আছিলে নাম চাচিং চাহৰ ওপৰত ফাৰ্স্ট কিতাপ লিখি থৈ দিয়া চালে নহব পিছত কেতিয়াও নপঢ়া এইবিলাক এতিয়াই নোটস বনাই থৈ দিয়া পিছত আৰু নোটস বনাব দৰকাৰ নাই নহয় ওকে সো 780 চাইনাত ফার্স্ট ট্যাক্স অন টি লগাইছিলে ডিউ টু ইটস পপুলাৰিটি আৰু ফার্স্ট বুক অন টি চাচিং ঠিক আছে তাৰ পিছত এতিয়া বহুত বছৰৰ পিছত এটোটো বিসি আছিল ন এটা এডিট আফটাৰ দ্য ডেথ অফ ক্ৰাইষ্ট 1652 ফার্স্ট টি ওয়াজ ইন্ট্রোডিউসড ইন ইংল্যান্ড সো ডাচ কোম্পানিজ ব্লাকে একচুয়ালি ফার্স্ট টি টু লৈ গৈছিলে ফ্রম চাইনা লৈ গৈ প্লে ইংল্যান্ডৰ ডাচ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে 1616 ইংল্যান্ডস ফার্স্ট ট্যাক্স অন টি লিভি কৰিছিলে আৰু এই কোম্পানীটোৱে গৈ প্লে এই ৰাণী এগৰাকী আছিলে পৰ্টুগালৰ প্ৰিন্সেছ আছিলে ক্যাথৰিন ব্ৰিগেঞ্জা এওঁ বিয়া কৰিছিলে আকৌ কিং চাৰ্লছ দ্য সেকেন্ড ইংল্যান্ডৰ ৰজাক বিয়া পাতিছিলে আৰু ইংল্যান্ডৰ ৰজাক
কিন্তু এওঁ বহুত চাহ খাইছিল, চাহ খাই ভাল পাইছিল। এওঁ ঘৈণীয়েকে চাহ খাই ভাল পোৱাৰ কাৰণে গিৰিয়েকো চাহ খোৱা ষ্টাৰ্ট কৰিলে, গিৰিয়েকে চাহ খোৱা ষ্টাৰ্ট কৰিলে গোটেই দেশখনে চাহ খোৱা ষ্টাৰ্ট কৰিলে। সেই দেশখনে চাহ খোৱা ষ্টাৰ্ট কৰাৰ কাৰণে তাৰপিছত তাৰ পৰা মানুহে আহি আহি ইয়াত চাহ বিচাৰি পেলাই অহা ষ্টাৰ্ট কৰিলে। বাট প্ৰথম ইংলিছ বা ইংলেণ্ডৰ যোনখিনি কোম্পানীজ আছিলে, ইষ্ট ইণ্ডিয়া কোম্পানী কিন্তু হেৰি কৰা নাছিলে, চাহ ডিল কৰা নাছিলে, ডাচ ইষ্ট ইণ্ডিয়া কোম্পানীহে কৰিছিলে। তেওঁলোকেহে গৈ পেলাই ইংলেণ্ডত ইন্ট্ৰডিউচ কৰিছিলে আৰু কেথৰিন ব্ৰিগেঞ্জাৰে 1662ত তোমাৰ ইংলেণ্ডৰ কোৰ্টত পপুলাৰাইজ কৰিছিলে টি। চ' দিছ ইজ টি হিষ্ট্ৰী আৰু বেচিকেলি। অ'কে, কেনেকৈ বস্তুটো বেচিকেলি পপুলাৰাইজ হৈছিলে, কেনেকৈ ইমান মানুহে এই ড্ৰিংকটো খাবলৈ ষ্টাৰ্ট কৰিলে। চ' চাইনাত যেতিয়া ষ্টাৰ্ট কৰিছিলে, বেলেগ ৱৰ্ল্ডত কোনো ঠাইত খোৱা নাছিলে। এই ডাচ ইষ্ট ইণ্ডিয়া কোম্পানী, ডাচবিলাকে যেতিয়া আহি পেলাই ট্ৰেড কৰিব আহিছিলে, সিহঁতে লৈ গৈ পেলাই সেইফালে পপুলাৰাইজ কৰিলে। তাৰপিছতহে অল অভাৰ দ্য ৱৰ্ল্ড সেইটো বস্তু লাহে লাহে বিয়পি গ'ল। অ'কে, এতিয়া আমাৰ ইয়াত কি হৈছিলে, 1823ত ৰবাৰ্ট ব্ৰুচ তেওঁ আহি পেলাই চিংফো ট্ৰাইবক লগত ইণ্টাৰেক্ট কৰিলে, দেখা পালে সেই ট্ৰাইবটোৱে এটা ড্ৰিংক খায়। তেতিয়া সেই ড্ৰিংকটো যেতিয়া খালে তেওঁ বহুত এনাৰ্জি পালে, গোটেই দিনটো কাম কৰি থাকিবৰ কাৰণে এনাৰ্জি এটা পালে। সেই বস্তুটো তেতিয়া গম পালে যে মে বি সেইটো এটা ভেৰাইটি অফ টি হয়। তেতিয়ালৈকে ইমান চিয়'ৰ নাছিলে। অ'কে, চ' এতিয়া এইটো বহুত ডিছপিউটেড হয়। আমি যদিও জানো যে ৰবাৰ্ট ব্ৰুচ 1823ত হি ৱাজ দ্য ইনভেণ্টৰ ডিছকভাৰী অফ টি, কিন্তু কিছুমান কিতাপত বা কিছুমান হিষ্টৰিয়ানছে এইটো কয় যে মণিৰাম দেৱানে ফাৰ্ষ্ট ডিছকভাৰ কৰিছিলে। মণিৰাম দেৱানে ফাৰ্ষ্ট গম পাইছিলে যে চিংফোবিলাকে এনেকৈ ড্ৰিংক এটা খায়। তাৰপিছত তেওঁৰ সময়তে ৰবাৰ্ট ব্ৰুচ আছিলে, তেওঁ হয়তো গৈ পেলাই ৰবাৰ্ট ব্ৰুচক গৈ কৈছিলে এনেকুৱা এটা চাহ প্লেণ্ট এটা আছে যোনটো এটা চিংফো ট্ৰাইবে খায়, এণ্ড তেওঁ গৈ পেলাই ইন্ট্ৰডিউচ কৰাই দিছিল। According to some historians and some history books, এই ইনফৰমেশ্যনটো যোনটো মই দি আছোঁ, এইটো তোমাৰ যোনটো টকলাই যোনটো টি ৰিচাৰ্চ চেণ্টাৰ আছে যোৰহাটৰ, তাৰ পেজত দিয়া আছে। অ'কে, চ' according to that page লেখা আছে মণিৰাম দেৱান ইন্ট্ৰডিউচ ৰবাৰ্ট ব্ৰুচ টু দ্য চিংফো ট্ৰাইব, যোনে সেই চাহ যোনটো ড্ৰিংক সেইটো ইন্ট্ৰডিউচ কৰিছিলে ৰবাৰ্ট ব্ৰুচক। এতিয়া চ' যদিও আমি জানো যে ৰবাৰ্ট ব্ৰুচ ইজ দ্য ফাউণ্ডাৰ অফ টি, কিন্তু ইন আ ৱে মণিৰাম দেৱান ইজ অলছ' দ্য ফাউণ্ডাৰ অফ আছাম টি। চ' সেইটো তোমালোকে মণিৰাম দেৱানৰ ওপৰত যদি কেতিয়াবা কুৱেশ্যন আহে, সেইটো বস্তু তোমালোকে মেনশ্যন কৰিব পাৰা। ঠিক আছে, চ' ৰবাৰ্ট ব্ৰুচে চিংফো ট্ৰাইবৰ লগত এই টি প্লেনটো ডিছকভাৰ কৰাৰ পিছতে কিন্তু তেওঁ ঢুকাই থাকিলে। উইদিন 1 year তেওঁ ঢুকাই থাকিলে। আৰু তাৰ পিছত কিন্তু তেওঁৰ যোনজন ভায়েক আছিলে চাৰ্লছ এলেকজেণ্ডাৰ ব্ৰুচ, তেওঁ কি কৰিছিলে, হি ৱাজ ইন চাৰ্জ অফ দ্য ব্ৰিটিছ গানবোট ডিভিজন ইন দ্য ৱাৰ উইথ দ্য বাৰ্মিজ অকুপাইং আছাম। চ' বাৰ্মিজ ইনভেজন তেতিয়া আৰম্ভ হৈছে আৰু কিমান 1826ত নহয় জানো, তাৰ আগে আগে বাৰ্মিজ ৱাৰ আছিলে। তোমাৰ আহিছে নেকি? চ' 92 ইনভেজনৰ আগত বাৰ্মিজ ৱাৰ আছিলে। বাৰ্মিজ ৱাৰৰ সময়ত চাৰ্লছ ব্ৰুচ আহি পেলাই অসমত গুৱাহাটীত আছিলে পষ্টেড, আৰু তেওঁ আহি পেলাই শদিয়াত আহি পেলাই চিংফো চিফৰ লগত আহি পেলাই লগ লাগি পেলাই কি কৰিলে, এই শদিয়াৰ পৰা কিছুমান প্লেণ্ট চেপলিংছ পঠিয়ালে টু কেলকাটাৰ বটানিকেল গাৰ্ডেনছত পৰীক্ষা কৰিবৰ কাৰণে পঠিয়ালে যে এইটো কি টাইপ অফ প্লেণ্ট হয়। এইটো চাহৰ নিচিনা হয়, কিন্তু চাহটো চাইনাতহে পায়, এইটো কেনেকুৱা ধৰণৰ কি হয়। চ' সেইটো বটানিষ্টবিলাকৰলে কেলকাতালৈ পঠিয়ালে অকণমান ৰিচাৰ্চ কৰাবৰ কাৰণে। অ'কে, তাৰপিছত কি হ'ল, in 1826 first packaged tea was made. In 1826 first packaged tea was made by Horniman Tea Company. Horniman Tea Company এটোৱে ফাৰ্ষ্ট পেকেজ টি বনাইছিলে ইংলেণ্ডলৈ,
ইংলেণ্ডত বিকিবৰ কাৰণে এটা ফাৰ্ষ্ট পেকেজ টি বনাইছিলে অসম টি পেকেজ কৰি পেলাই ফাৰ্ষ্ট ইংলেণ্ডত গৈ পেলাই বিক্ৰী কৰাইছিলে আৰু এই বিক্ৰী কৰাৰ পিছতে তাত মানুহক খাই একদম বলিয়া হৈ গ'ল চাহ চাহ লাগিবই এতিয়া চবকে ৰাতিপুৱা শুই উঠিও লাগে দুপৰীয়াও লাগে আবেলিও লাগে ৰাতি হোৱাৰ আগতো লাগে অ'কে চ' দিছ ৱাজ দ্য ফাৰ্ষ্ট টাইম যেতিয়া ইংলেণ্ডলৈ পঠিয়াইছিলে আৰু 1834ত টি কমিটি এটা এপইণ্ট কৰিছিলে কোনে গভৰ্ণৰ জেনেৰেল উইলিয়াম বেণ্টিক দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ পাৰ্চপেক্টিভ টি কমিটি গভৰ্ণৰ জেনেৰেল তেতিয়া উইলিয়াম বেণ্টিক আছিলে আৰু উইলিয়াম বেণ্টিকে টি কমিটিটো এইটো কাৰণে কৰিছিলে যাতে এডভাইচ কৰিব পাৰে যে নেক্সট কি ষ্টেপছ ল'ব নেক্সট টি কাৰণে কি ষ্টেপছ ল'ব সেইটো এডভাইচ কৰিব পাৰে যাতে সেইকাৰণে এই টি কমিটিটো গঠন কৰিছিল চ' এই টি কমিটিটো আহি পেলাই চালে নাগা আৰু পাটকাই ৰেঞ্জখিনিত নাগালেণ্ড আৰু পাটকাই এৰিয়া তিনিচুকীয়াৰ ওচৰত যোনখিনি এৰিয়া আছে তাত চালে যে তাত কিছুমান টি বুছেছ কিছুমান ৱাইল্ডতে গ্ৰ' কৰে চ' তাৰ পৰা কিছুমান চেম্পল ল'লে আৰু কিছুমান চেম্পল আনিছিলে ফ্ৰম চাইনাৰ পৰাও কিছুমান চিডলিংছ আনিছিলে এতিয়া সিহঁতৰ মাজত বন অফ কণ্টেনশ্যন এইটো হ'ল যে সিহঁতৰ মাজত এইটো বিবাদ হ'ল যে অসমৰ চাহটো অসমতে লগাম নে অসমত চাইনিজ চাহ লগাম বা ইণ্ডিয়াত অসমৰ চাহটো লগোৱা হ'ব নে ইণ্ডিয়াত চাইনিজ চাহটো লগোৱা হ'ব চ' সিহঁতে কি কৰিলে চাইনিজৰ কোৱালিটিৰ চাহটো সিহঁতে দাৰ্জিলিং উত্তৰাখণ্ডৰ কিছুমান জেগাত আৰু তামিলনাডু কেৰেলাৰ ফালে কিছুমান জেগাত সিহঁতে চাইনিজ চাহটো গৈ পেলাই লগালে আৰু কিছুমান আমাৰ ইয়াতো কিছুমান শদিয়াৰ কিছুমান ঠাইত আহি পেলাই চাইনিজ চাহটো লগালে যোনখিনি চাহৰ গুটি চাইনিজ চাহৰ ভেৰাইটি গুটিটো কিন্তু ইয়াত চাইনিজ চাহটো গ্ৰ' নহ'লে ইয়াৰ যোনটো ভেৰাইটি লোকেল ভেৰাইটি অসমৰ যোনটো চাহ সেইটোহে গ্ৰ' হ'ল কিন্তু বাকী দাৰ্জিলিং উত্তৰাখণ্ড তাৰপিছত তামিলনাডু ছাইডত কিন্তু চাইনিজ চাহটো বেছি উৎপাদন হ'ল চ' এতিয়াও সেইকাৰণে তাত সেইটো কোৱালিটি সেইটো ষ্ট্ৰীম অফ চাহটো লাগে সেইটো তেনেকুৱা ধৰণৰ যোনবিলাক চাহ গছ আছে চাইনিজ ভেৰাইটিৰ সেইটো তাত উৎপাদন হয় কিন্তু আমাৰ ইয়াত যোনটো অসমৰ যোনটো অৰিজিনেল সেইটোহে ছাৰ্ভাইভ কৰে অসমৰ ৱেডাৰ আৰু ছইলৰ মতে অসমৰ ভেৰাইটি অফ ৱাইল্ড টি সেইটোহে ইয়াত ছাৰ্ভাইভ কৰে ঠিক আছে চ' তেতিয়া 1837ত ফাৰ্ষ্ট কমাৰ্চিয়েল টি গাৰ্ডেন খুলিলে ইন চাবুৱা আপাৰ আছাম বা ইষ্ট ইণ্ডিয়া কোম্পানী আৰু 1839ত ফাৰ্ষ্ট আছাম টি ৱাজ অকশ্যন ইন লণ্ডন প্ৰথম আছাম টি অকশ্যন হৈছিলে ইন লণ্ডন এইটো আছাম টি নাছিলে হা এইটো জাষ্ট পেকেজ কৰি পেলাই এইটো অসম টি নহয় অ'কে এইটো আছাম টি নহয় এইটো আছিলে ফাৰ্ষ্ট আছাম টি পেকেজ আছাম টি যোনটো অসমৰ পৰা পঠিয়াইছিলে পূৰা হেৰি কৰি পেলাই লণ্ডনলৈ পঠিয়াইছিলে 8টা বক্স পঠিয়াইছিলে মস্ত ডাঙৰ আৰু কোনে পঠিয়াইছিলে মেজৰ এফ জেনকিন্স তেওঁ কমিশ্যনাৰ আছিলে সেইটো সময়ত অ'কে মেজৰ এফ জেনকিন্সে পঠিয়াইছিলে আৰু তাৰ পিছতে অসম টিৰ পপুলাৰিটি বাঢ়ি গ'ল অ'কে চ' দিছ ইজ দ্য অৰিজিন অফ টি ইন আছাম কেনেকৈ অৰিজিন হৈছিলে আৰু হয়তো এটা সময়ত সিহঁতে চেষ্টা কৰিছিলে যে চাইনিজ চাইনিজ চাহপাতটো লগাব ইয়াত কিন্তু দেখা পালে যে চাইনিজ চাহপাতটো ইয়াত গ্ৰ' নকৰে চাইনিজ চাহটো ইয়াত গ্ৰ' নকৰে চ' লাষ্টত গৈ অসমৰ যোনটো ইণ্ডিজিনিয়াছ টি সেইটোৱে ইয়াত বেছিকৈ গ্ৰ' কৰে অ'কে তাৰপিছত 1859ত যোৰহাট টি কোম্পানী ৱাজ এষ্টাব্লিছড অ'কে 1859 যোৰহাট টি কোম্পানী ৱাজ এষ্টাব্লিছড ঠিক আছে আৰু এইটো টকলাই যোনটো ৰিচাৰ্চ চেণ্টাৰ আছিলে এইটো প্ৰথম এষ্টাব্লিছ কৰাৰ পিছত দিছ ইজ দ্য ফটো প্ৰথম এনেকুৱা ধৰণৰ আছিলে টকলাই ৰিচাৰ্চ চেণ্টাৰটো ফাৰ্ষ্ট ফটো অ'কে ত' এতিয়া টি বেচিকেলি ব্ৰহ্মপুত্ৰ ভেলীত গ্ৰ' হয় মষ্টলি আপাৰ ব্ৰহ্মপুত্ৰ ভেলীত মষ্টলি বিকজ তাত শ্লোপ আছে শ্লোপ এইটো কাৰণে লাগে বিকজ টি যোনখিনি জেগাত গ্ৰ' হয় তাত ষ্টেগনেণ্ট ৱাটাৰ থাকিব নোৱাৰে ৱাটাৰ লগিং হ'ব নোৱাৰে ৱাটাৰ লগিং হ'লে টি গছবিলাক মৰি যাব
সো ইয়াত এখিনি জায়গাত চাবা যোনখিনি জায়গাত টি গ্ৰ হয় সব ওখ পাখ হয় সিধা জায়গা কেতিয়াও নোপোৱা তুমি এনেকুৱা ধৰণৰ ঢালান থাকিব যাতে পানীটো ফ্লো হৈ গুচি যায় সেকেন্ডলি ইয়াত এসিডিক সয়েল আছে আপাৰ আসামৰ যোনখিনি মাটি সেইখিনি এসিডিক সয়েল হয় হেতু আৰু এটা ৰিজন থাৰ্ডলি ইয়াত ৰেইনফল বহুত হয় হিউমিডিটি বহুত হিউমিড কন্টেন্ট লাগে ৰেইনফল বহুত হয় আৰু ইয়াত তোমাৰ বৰফ নপৰে সো দিজ আৰ দ্য ফ'ৰ ৰিজনস why টি এখিনি জায়গাত বেছি হয় লোৱাৰ আসামৰ ফালে টি কিয় নহয় বিকজ তাৰ সয়েলটো এসিডিক নহয় আৰু তাত স্লোপো ইমান বেছি নহয় ঠিক আছে সো মেইনলি ইজ এসিডিটি এসিডিক কোৱালিটিটো হ'ব লাগিব ওকে তেতিয়াহে টি টো বেছি ভাল হয় কোৱালিটিটো ওকে সো ফাৰ্স্ট প্লান্টেশনস হদিয়া আৰু সাবুৱা ডিব্ৰুগড়ত হৈছিল আৰু বাই 1950s লৈকে কাছা আৰু সিলেটত গ্ৰো কৰা ষ্টাৰ্ট কৰিছিল 1850s ত কাছা আৰু সিলেটৰ ফালেও তোমাৰ টি গাৰ্ডেনছ গ্ৰো কৰা ষ্টাৰ্ট কৰিছিল আৰু এই কাছা আৰু সিলেটৰ টি গাৰ্ডেনছ বিলাক প্ৰটেক্ট কৰিবৰ কাৰণে কি বনাইছিল কাছা আৰু সিলেটৰ টি গাৰ্ডেন কিটা প্ৰটেক্ট কৰিবৰ কাৰণে কি বনাইছিলে ঠিকে আছিল কোনবাই কৈ আছিল কোৱা সো প্ৰথম বনাইছিলে এটা হেৰি এটা বনাইছিলে কাছাৰ লেভি বুলি এটা গ্ৰুপ এটা বনাইছিল কাছাৰ লেভি বুলি এটা গ্ৰুপ বনাইছিলে এই কাছাৰ লেভিটো আছিলে কিছুমান সোলজাৰ্স যোনে টি গাৰ্ডেনছ বিলাক প্ৰটেক্ট কৰিছিলে আৰু এই কাছাৰ লেভিটো পিছত গৈ পেলাই কি হ'ল আসাম ৰাইফলছ কিন্তু প্যাৰামিলিটাৰী ফোৰ্স আছে এতিয়া আসাম ৰাইফলছ হেতু হৈ গল সো আসাম ৰাইফলছ ওয়াজ ফাৰ্স্ট কাছাৰ লেভি টু হ'ল এটা টি গাৰ্ডেন প্ৰটেকশন ফোৰ্স আছিল টি গাৰ্ডেনছ বিলাক বেলেগ ডকাইট সুৰ এবিলাকৰ পৰা প্ৰটেক্ট কৰিবৰ কাৰণে কাছাৰ লেভিটো বনাইছিলে তাৰপিছত হেতুৱে লাহেকে আপগ্ৰেড হৈ পেলাই এটো আসাম ৰাইফলছ হ'ল ঠিক আছে মনত থাকিবনে সো এতিয়া কি হ'ল ব্ৰিটিছাৰ্স বিলাক ইহঁতে যেতিয়া বাই দ্য টাইম 1850s লৈকে ইহঁতে টি গাৰ্ডেনছ বিলাক এক্সপেণ্ড কৰিলে ইনফেক্ট 1850s আগতে যে টি গাৰ্ডেনছ এক্সপেণ্ড কৰি আছিলে প্ৰথম সিহঁতে কছাৰীজ মটক কুকিজ নাগা সিংফোজ ৱেৰ এমপ্লয়েড ওকে একদম লোকেল যোনখিনি ট্ৰাইবছ আছিলে ওচৰে পাজৰে সিহঁতক এমপ্লয় কৰিছিল বাট প্ৰবলেম হৈ গৈছিলে যে ফাৰ্স্টলি they were only casual laborers মানে সিহঁতে অকল এটা সিজনে কাম কৰে ইটো সিজন সিহঁতে খেতিত কাম কৰে যোনটো সিজনত খেতি নকৰে অকল হেতু সিজনত গৈ পেলাই সাপাত বুটলে সো সিহঁতৰ লস হৈ যায় বাকি সিজনত সিহঁতৰ লেবাৰ নাইকে হৈ যায় সেকেন্ডলি সিহঁতে they were addicted to opium কানি খাইছিল বহুত মানুহবিলাকে বিকজ ব্ৰিটিছাৰ্স বিলাকে কি কৰিছিলে সিহঁতে সো ব্ৰিটিছাৰ্স বিলাকৰ এনেকুৱা ধৰণৰ আছিলে সিহঁতে কানি ট্ৰেড কৰিছিলে উইথ চাইনাৰ পৰা কানি কিনি পেলাই ওপিয়াম কিনি পেলাই আহি পেলাই ইয়াত বিক্ৰী কৰিছিল ইয়াৰ পৰা চাহ লৈ গৈ পেলাই তাত বিক্ৰী কৰিছিল সো এতিয়া ইয়াত যদি তাৰ পৰা যদি কানি আনি পেলাই ইয়াত বিক্ৰী কৰে ইয়াৰ মানুহবিলাকে খাব কানি সো ইয়াত মানুহবিলাকক খয় দে বিকেম এডিক্টেড টু ওপিয়ামলৈ এডিক্ট হৈ যোৱাৰ কাৰণে দে বিকেম লেজি আৰু হেতু কাৰণে সিহঁতে কাম ইমান ইজিলি নকৰে সো হেতু প্ৰবলেম পাই লোকেল মানুহবিলাকৰ পৰা ইমান কাম কৰাব নোৱাৰাৰ কাৰণে সো এটো দিস ওয়াজ এডওয়ার্ড গেটত লেখা আছে ডিউৰিং বাৰ্মিজ অকুপেশ্যন সো বাৰ্মিজ অকুপেশ্যনো হৈছিলে হেতু সময়ত 1824ত যেতিয়া ফাৰ্স্ট টি ডিস্কভাৰ কৰিছিলে বাৰ্মিজ খিনিও আহিছিলে সো বাৰ্মিজ অকুপেশ্যনৰ কাৰণেও কি হৈছিলে পপুলেশ্যনটো বহুত কমি গৈছিলে বহুত মানুহ পলাই গুচি গৈছিলে বহুত বাৰ্মিজে বহুত আধা পপুলেশ্যন নাইকিয়া কৰি দিছিলে স্পেশালি আপাৰ আসামৰ পপুলেশ্যন খিনি বহুত নাইকিয়া কৰি দিছিলে বা গোটেইখিনি পলাই গৈ লোৱাৰ আসামৰ ফালে গুচি গৈছিলে ওকে সো হে কাৰণে লেবাৰৰ ফোৰ্স এনে কমি গৈছিলে ফৰ দ্য বাৰ্মিজ ইনভেজন অলসো সো তুমি ক'ব পাৰা কিহৰ কাৰণে লেবাৰ ফোৰ্স কমিছিলে এটা বাৰ্মিজ ইনভেজন এটা ওপিয়ামৰ কাৰণে কানিৰ কাৰণে আৰু এটা আছিলে বিকজ সিহঁত ক্যাজুৱেল ৱৰ্ক ফোৰ্স আছিলে সিহঁতে এটা সিজনতহে কাম কৰে ইটো এগ্ৰিকালচাৰেল সিজনটোত কাম নকৰে এই তিনিটা ৰিজনৰ কাৰণে ব্ৰিটিছাৰ্স বিলাকে কি কৰিছিলে দে ব্ৰট ইন লেবাৰাৰ্স ফ্ৰম আদাৰ পাৰ্টছ অফ ইণ্ডিয়া এতিয়া কৰ পৰা কেনেকুৱা লেবাৰাৰ্স আনিছিলে কি ট্ৰাইবছ আনিছিলে
So মুণ্ডা আৰু গোণ্ড এই ট্ৰাইব কিটা এইকেইটা ট্ৰাইব হয় দেই মুণ্ডা আৰু গোণ্ড ট্ৰাইবটো আনিছিলে ফ্ৰম বিহাৰ ওকে মুণ্ডা আৰু গোণ্ড ট্ৰাইবটো আনিছিলে ফ্ৰম বিহাৰ এণ্ড ওড়িশা সাভাৰা ফ্ৰম বেংগল বিহাৰ এণ্ড ওড়িশা এইটো এটা ট্ৰাইব এইবিলাক সব ট্ৰাইবছ হয় গোৱালা ফ্ৰম বেংগল বিহাৰ ওড়িশা মধ্য প্ৰদেশ টান্টি ফ্ৰম বেংগল এণ্ড বিহাৰ লোহাৰ ফ্ৰম বিহাৰ ওড়িশা মধ্য প্ৰদেশ উত্তৰ প্ৰদেশ খোন ফ্ৰম অন্ধ্ৰ প্ৰদেশ বয়া ফ্ৰম তামিলনাডু এণ্ড পাৰজা ফ্ৰম তামিলনাডু এণ্ড মধ্য প্ৰদেশ চ' এইকেইটা ট্ৰাইবছ আনি পেলাই সিহঁতে কাম কৰাবৰ কাৰণে লগাইছিলে ইন দ্য টি গাৰ্ডেনছ কিন্তু যোনটো কণ্ডিশ্যনত আনিছিলে সিহঁতৰ বহুত ডিপ্লৰেবল আছিলে সিহঁতক কৈছিলে যে বহুত জাগা আছে থাকিবৰ কাৰণে তালে বল বহুত খাবৰ কাৰণে বহুত পাবি খুব বেছি ইজি লাইফ হ'ব তহঁতৰ বেছি কাম কৰিব নালাগে তেনেকৈ কৰি কৰি বহুত মানুহ আনিছিলে ইনডেন্টেড লেবাৰ্ছ বুলি কয় ইনডেন্টেড লেবাৰ্ছ আনিছিলে অ'কে আৰু ফলছ প্ৰমিছেছ অফ লেছ ৱৰ্ক এণ্ড হাই ৱেজেছ কৈছিলে বেছি কাম কৰিব নালাগে কিন্তু দৰমহা বহুত পাবি সেইটো কৈ বহুত মানুহ তাৰ পৰা আনি পেলাই ইয়াত টি গাৰ্ডেনছবিলাকত কাম কৰাব লগাইছিলে আৰু মষ্টলি ইহঁতক এমপ্লয় কৰিছিলে থ্ৰু টু চিষ্টেমছ এটা আছিলে কণ্ট্ৰেক্টৰ চিষ্টেম আৰু এটা আছিলে চাৰ্ডাৰ চিষ্টেম কণ্ট্ৰেক্টৰ চিষ্টেমত এটা কণ্ট্ৰেক্টৰক দি দিয়ে যে তই লেবাৰ ছাপ্লাই কৰিব লাগিব তই 20টা লেবাৰ আনিব লাগিব তই 30টা লেবাৰ আনিব লাগিব সি কেনেকৈ আনে সেইটো তাৰ ওপৰত কথা সি যদি লেবাৰ আনি দিয়ে পাৰ লেবাৰ তাক পইচা দিব এতিয়া কণ্ট্ৰেক্টাৰ্ছবিলাক আছিলে মষ্টলি অসমীয়া যোনবিলাক হাই ক্লাছ মানুহ আছিলে যোনবিলাক ব্ৰিটিছাৰ্ছবিলাকৰ লগত অকণমান ভাল আছিলে প্লেণ্টাৰ্ছবিলাকৰ লগত ভাল আছিলে সিহঁত আছিলে নহ'লে হয়তো বাহিৰৰ পৰা যোনবিলাক আহিছিলে ট্ৰেডাৰ্ছ মাৰোৱাৰী ট্ৰেডাৰ্ছ বা বেংগলী মাৰ্চেণ্টছ বা বেংগলী এডমিনিষ্ট্ৰেটাৰ্ছ দে ৱেৰ কণ্ট্ৰেক্টাৰ্ছ আৰু কণ্ট্ৰেক্টাৰ্ছবিলাকক নাম দিয়া হৈছিলে আৰ্কাটিছ কণ্ট্ৰেক্টাৰ্ছবিলাকৰ নাম আছিলে আৰ্কাটিছ অ'কে চ' আৰ্কাটিছবিলাক আছিলে কণ্ট্ৰেক্টাৰ্ছ টি গাৰ্ডেন লেবাৰ্ছবিলাকৰ কণ্ট্ৰেক্টাৰ্ছ যোনে টি গাৰ্ডেন লেবাৰ্ছবিলাক গোটাইছিলে ফৰ ৱৰ্ক ইন টি গাৰ্ডেনছ আৰু এটা ছিষ্টেম আছিলে চাৰ্ডাৰ ছিষ্টেম এতিয়া চাৰ্ডাৰ ছিষ্টেমটো আজিলৈকেও চলে চাৰ্ডাৰ ছিষ্টেমত কি হয় টি গাৰ্ডেনৰ ভিতৰতে টি গাৰ্ডেন লেবাৰ্ছৰ ভিতৰতে যোনকেইটা অকণমান হয়তো পুৰণি হৈ গৈছে বা অকণমান 2-3টা প্ৰমোশ্যন পাই গৈছে সিহঁতক চাৰ্ডাৰ বনাই দিয়ে চাৰ্ডাৰৰ আণ্ডাৰত 20টামান লেবাৰ থাকে চ' সেই 20টাৰ লেবাৰ ৰেছপনচিবিলিটি তাৰ হয় চ' 20টা লেবাৰ যিমান পায় তাতকৈ অকণমান বেছি পইচা চাৰ্ডাৰটোৱে পায় আৰু কিবা এটা যদি মানে এতিয়া বহুতকেইটা চাৰ্ডাৰ থাকে ছাপ'জ 100টা যদি লেবাৰ্ছ থাকে 5টা চাৰ্ডাৰ থাকিব 20টা লেবাৰ এটা চাৰ্ডাৰৰ আণ্ডাৰত অ'কে চ' চাৰ্ডাৰ ছিষ্টেমত কাম হ'ল সিহঁতৰ যে সিহঁতে ৰিক্ৰুট কৰিব সিহঁতৰ গ্ৰুপটো 20টা বনাই ৰাখিব সদায় আৰু সেই চাৰ্ডাৰটোৰ আণ্ডাৰতে সিহঁতে কাম কৰিব অ'কে চ' সিহঁতে এইটো কমিশ্যন ছিষ্টেমত পাইছিলে এতিয়া টিল দ্য ইয়াৰ 1915লৈকে লেবাৰ্ছ ৱাৰ ৰিক্ৰুটেড থ্ৰু both the systems কিন্তু আছাম লেবাৰ এণ্ড ইমিগ্ৰেশ্যন এক্ট অফ 1915ত কণ্ট্ৰেক্টৰ ছিষ্টেমটো এবলিছ কৰি দিছিল সেইকাৰণে এতিয়ালৈকে অকল চাৰ্ডাৰ ছিষ্টেমটোহে আছে কণ্ট্ৰেক্টৰ ছিষ্টেমটো নাইকিয়া চ' কোনটো এক্টত কৰিছিল আছাম লেবাৰ এণ্ড ইমিগ্ৰেশ্যন এক্ট অফ 1915 আণ্ডাৰ দিছ এক্ট কণ্ট্ৰেক্টৰ ছিষ্টেমটো এলিমিনেট কৰি দিছিল অকল তোমাৰ চাৰ্ডাৰ ছিষ্টেমটো আছিল চাৰ্ডাৰ ছিষ্টেম অফ লেবাৰ সেইটো আছিল এতিয়া তাৰপিছত চোৱা লেবাৰৰ প্ৰব্লেমটো দেট ৱাজ ওৱান অফ দ্য মেইন প্ৰব্লেমছ ইন দিছ টি গাৰ্ডেনছ লেবাৰ যদি নাথাকে যদি পাত যদি বুটলিবৰ কাৰণে যদি বা পাত ছিঙিবৰ কাৰণে যদি মানুহ নাথাকে টি গাৰ্ডেন বন্ধ হৈ যাব মানে চ' সেইকাৰণে টি প্লেণ্টাৰ্ছবিলাকে আকৌ 1917ত টি ডিষ্ট্ৰিক্ট লেবাৰ এছ'চিয়েশ্যন এটা বনালে আৰু তাৰপিছত এই এছ'চিয়েশ্যনটোৱে গোটেই লেবাৰ মেটাৰ্ছবিলাক হেণ্ডেল কৰে 1917ত বনালে টি ডিষ্ট্ৰিক্ট লেবাৰ এছ'চিয়েশ্যন 1917ত বনাইছিলে আৰু এই এছ'চিয়েশ্যনটোৱে তোমাৰ গোটেই লেবাৰ এছ'চিয়েটেড মেটাৰ্ছ ৰিক্ৰুটমেণ্টছবিলাক হেণ্ডেল কৰে ঠিক আছে এতিয়া 1921-22 সময়ত
around 2,70,000 laborers tea gardensত কাম কৰি আছিলে কিন্তু 1962 লৈকে 6 lakhs হৈ গ'ল 2,70,000 ৰ পৰা 6 lakhs হৈ গ'ল by 1962 so মানে মানুহ বাহিৰৰ পৰা আহি আছিল আহি ইয়াত সেটেল কৰি প্লে ইয়াত কাম কৰি আছিল বা বাহিৰৰ পৰা মানুহ আনি প্লে লেবাৰৰ কাম কৰায় আছিলে ইন দিস টি গাৰ্ডেনছ সো হেতু কাৰণে কি হৈ গৈছিলে অসমত ডেমোগ্ৰাফি চেঞ্জ হৈ গৈছিলে আনএমপ্লয়মেন্ট বাঢ়ি গৈছিলে ফুড শৰ্টেজ হৈ গৈছিলে এসেনশিয়েল গুডছৰ শৰ্টেজ হৈ গৈছিলে সো হে কাৰণে 1959 ৰ পৰা আৰু সৰি 1960 পৰা বাহিৰৰ পৰা লেবাৰাৰ্ছ আনা ৰখাই দিলে আফটাৰ 1960 অসমত বাহিৰৰ পৰা বেলেগ ষ্টেটছৰ পৰা টি গাৰ্ডেনছত লেবাৰাৰ্ছ আনা মানা হেতু ৰখাই দিলে টিল 1960 কিন্তু হেতা আনি আছিল ওকে সো ইনডেন্টেড লেবাৰাৰ্ছ টু যদিও ব্ৰিটিছ গুচি গ'ল হলেও হেতু চলি আছিল টিল 1960 লৈকে ৰেষ্ট অফ ইণ্ডিয়াৰ পৰা লেবাৰাৰ্ছ বিলাক আহি আছিল আহি প্লে টি গাৰ্ডেনছত কাম কৰি আছে ঠিক আছে সো এতিয়া টি গাৰ্ডেনছ অৰ ৰিলেটেড যদি আমি বস্তু ক'ব যাওঁ সো টি গাৰ্ডেনছ বিলাকো they have also contributed to the freedom movement so one of the incidents is the Chargola Exodus etu eta tumar azadi ka amrit mahotsav juntu ase eta pheri eta ase page eta ase jana nai 75 years hoisile je last year tetia ekhon page ekhon ase etiao ase Indian government or azadi ka amrit mahotsav bli tat tumar gute freedom fighters blak gute freedom movements blak state wise dia ase district wise dia ase তুমি ডিস্ট্ৰিক্ট ওয়াইজও চাব পাৰা তোমাৰ ডিস্ট্ৰিক্টত কি ফ্ৰীডম মুভমেন্ট হৈছিলে কোন ফ্ৰীডম ফাইটাৰ আছে তেনেকেও চাব পাৰা মানে ওকে সো তাত এ ইনসিডেন্টটো মেনশন কৰা আছে সো কি হৈছিলে সো সিন্স এ লেবাৰাৰ্ছ ব্লকক অৱস্থা বহুত বেয়া আছিল আৰু মোস্টলি কি হৈছিলে মানে যেতিয়া আনে হিহঁতক ষ্টিমাৰত আনিছিলে ষ্টিমাৰ মানে গম পাইছা বহুত ফেৰি লৈ প্লে আনিছিলে So tetia asle Calcutta pra direct ferry connection asle to Guwahati and even to Dibrugarh asile. Guwahati lake I think so 6 days lage Dibrugarh lage 9 din lage Calcutta pra. Brahmaputra ahibo karone. So hiyotok teneke anisile ar bahut unhygienic deplorable condition asile te cholera hoisile malaria hoy hiyotor cholera hoy eko remedy nai eko cure nai jodi kunba mori jay rasta te pelai die. So tenekwa dhৰণৰ কে ইমান বেয়া কন্ডিশনত আনিছিল হিহঁতক সো ওভাৰ টাইম হিহঁতৰ গ্ৰিভিয়েন্সেস বিলাক বাঢ়ি গৈ আছিল হিহঁতৰ ফ্ৰাষ্ট্ৰেচন বাঢ়ি গৈ আছিল সো হিহঁতে কি কৰিছিলে অন 3rd May 1921 তেতিয়া হেতু সময়ত ফ্ৰীডম মুভমেন্ট ষ্টাৰ্ট হৈছে আৰু গান্ধীজি আহিছে আৰু অসমলৈ আহিব বা আহিছে আৰু গান্ধীজিৰ বিষয়ে অকমান মানুহবিলাকে গম পাইছে সো আন্ডাৰ হিজ নন কৰ্পোৰেচন কি কৰিলে 750 মানুহ উলাই আহিছিলে from tea garden Anipur tea state or pra around 43% labor sub labor force ulai gusi ahile beleg eta tea garden le gusi gol ba belegor fale gusi gol hetu koi dia lage he tea garden khon he tea garden to pura stagnant hoy gol rokhi gol okay so this is one of the tumar mane ihote goi ple train station ot goi ple rokhi asle train ot uthi ple gusi jabo তাৰপিছত ব্ৰিটিছাৰ্ছ বিলাকে আহিলে হিহঁতক ট্ৰেইন ষ্টেচনতে হিহঁতক সবকে পিটিলে আৰু কিছুমানক মাৰিলেও সো হেতু হেকাৰণে দিস ইজ এ পাৰ্ট অফ দা ফ্ৰীডম মুভমেন্ট চাৰগোলা এক্সোডাছ এটো তোমালোকে জানিব লাগে আন্ডাৰ অসমৰ মানে মডাৰ্ণ পাৰ্টৰ এটা ইনসিডেন্ট যেনেকে পেজেন্ট ৰিভল্টছ থাকে তেনেকে এটো এটা টি গাৰ্ডেন মুভমেন্ট হয় ঠিক আছে লিখি লৈছা ন নেক্সট আৰু এটা আছে ইন অৰুণাবাদ টি ষ্টেট 1939 সো এটো আৰু এটা ফ্ৰীডম মুভমেন্টৰ important tea garden strike hoy Arunabad tea state eblak sab kintu Kacharate hoisil agor to Kacharate asile Chargola exodus Arunabad tea state to etu Kacharate hoy Upper Assamor tea gardens blakot iman beshi hetu dekha poa nasile freedom movement or juntu jui hetu bostu Upper Assamor tea garden iman nasile so tat আৰু এই অৰুণাবাদ টি ষ্টেটত ষ্ট্ৰাইক কৰাৰ কাৰণে টি গাৰ্ডেন লেবাৰ আনৰেষ্ট এনকোয়াৰি কমিটি এটা ফৰ্ম কৰিছিল টি গাৰ্ডেন লেবাৰ আনৰেষ্ট কমিটি এটা ফৰ্ম কৰিছিল ইন 1939
এইবিলাক ইণ্ডিপেণ্ডেন্সৰ আগত ওকে এইবিলাক ব্ৰিটিছাৰ্ছৰ আগেইনষ্টে তোমাৰ সিহঁতৰ সৰু সৰু ষ্ট্ৰাইকছ সৰু সৰু ষ্টেপছ ঠিক আছে তো এতিয়া বৰ্তমান যদি আমি চাওঁ যদি ষ্টেটিষ্টিক্স চাওঁ Assam is the world's largest contiguous tree growing region মানে এটা ৰিজনতে ইমান ট্ৰী একেলগে গ্ৰো কৰা ৰিজন সো ইণ্ডিয়াৰ ভিতৰত 51% টোটাল শ্বেয়াৰ অসমে বনায় তাৰপিছত আহে ৱেষ্ট বেংগল তাৰপিছত তামিলনাডু তাৰপিছত বেলেগ ঠিক আছে সো 51% তাৰপিছত ৱেষ্ট বেংগল তামিলনাডু তাৰপিছত বেলেগ ঠিক আছে সো 50% of India's total tea production, around 50%, over 50%. The geopolitical factors ki ase tea industry. So, tea industry to etu homoyot mane ekhini jagate kiyo hol. Firstly, Indian Tea Cess Act eta korisile in 1930s, juntoe production black control korisile. So, Indian Tea Cess Actor kam ki asile production or prices black control kora kam asile. World War 1 and 2 ekitae impact korisile tea production at World War 1 caused the crisis World War 2 led to a demand so World War 2 homoyot demand bahile World War 1 homoyot kintu obostha beya hoy goisile demand komi goisile demand and supply mon asane economics at koraisilo so World War 2 homoyot khali demand bahi goisile World War 2 homoyot tetialeke tea famous hoy gol aru hoyto soldiers blakok potokse beverage dibor karone sahe lage so sar demand bahi goisil okay kobat guli sili khai aise tasot sa cup khai loga nai yes so hari goisile post 1947 British tea gardens gradually transferred to Indian ownership so 1947 er pasat gutekhini Indian ownership Indians black kinlole bahut kom etia tumi Assam tea gardens paba junto etia still under British ase niki usor pajore kunba ekhon British tea garden হারমতি কার হয় ডিজুখন এতিয়াও ব্রিটিশ টি গার্ডেন হয় চাবাচোন ডিজু কিহৰ হয় উইলিয়ামসন মেগৰৰ হয় নেকি না আই থিংক সো তেনেকুৱা ধৰণৰ হয় ডিজু টি ষ্টেটখন এতিয়াও ব্রিটিশ কোম্পানীৰ আন্ডাৰত হয় আই থিংক সো হাৰমতিখনো হয় আই থিংক সো কিন্তু এইখন নহয় সিয়াজলি কয়লামাৰী এখন এম কে শাহ MKSR under hoy okay so Cold War kakar majot hoisile USA aru USSR so hetur homoyoto Soviet Union became a major buyer so Soviet Union je tea introduce hol hiyoto ekdom pagol hoy gol khai play bahut demand bahi gol actually mane tumi tea history to jodi porha তাত দেখা পাও আগতে সোভিয়েট ইউনিয়নত ইমান নাখাইছিলে বাট যেতিয়া টি টু ইন্ট্ৰোডিউস হল উইদিন আ স্পেন অফ মান্থস টি টু বহুত বেছি পপুলাৰ হৈ গল আৰু ইণ্ডিয়ান টিৰ ডিমান্ড বহুত বেছি হাই হৈ গল তাত সো ইট বিকাম এ মেজৰ বায়াৰ 1980s 1970s ত আকো টি ইন্ডাষ্ট্ৰি অকমান ক্ৰাইসিস হল বিকজ হেতু সময়ত ইনসাৰ্জেন্সি আহিছিলে সো তেতিয়া এক্সটৰশনস কৰিছিলে টি প্ল্যান্টাৰ্স ব্লকক টি ম্যানেজাৰ্স ব্লকক আলফা আহি আলফা বা বেলেগ যোনবিলাক ইনসাৰ্জেন্স গ্ৰুপছ আছিলে সিহঁতে এক্সটৰশন কৰিছিলে পইচা খোজে সো ইয়ালে আহিব ভয় কৰে ইয়ালে আহি পেলাই সিহঁতে পোষ্টিং ল'ব ভয় কৰে টি গাৰ্ডেন্সত কাম কৰিব ভয় কৰে বাহিৰৰ পৰা মানুহ আহি পেলাই ওকে সো দিজ আৰ দ্য জিঅ'পলিটিকেল ফেক্টৰ্ছ যোনবিলাকে এফেক্ট কৰিলে এতিয়া ৰিসেন্ট চ্যালেঞ্জেছ কি আছে সো এবিলাকে ডাইৰেক্ট পইণ্টছ হয় কি তোমালোকৰ মেইনছৰ কাৰণে সো ফাৰ্ষ্ট ইজ কম্পিটিশন ফ্ৰম কেনিয়া এণ্ড শ্ৰীলংকা কম্পিটিশন ওকে কেনিয়া এণ্ড শ্ৰীলংকাৰ পৰা কম্পিটিশন আছে সো সবতছে বেছি মেজৰ টি প্ৰডিউচিং কান্ট্ৰিজ হৈ গ'ল এতিয়া সবতছে এটা লাৰ্জেষ্ট টি গাৰ্ডেন এতিয়া ক'ত আছে কেনিয়াত আছে আগতে আছিলে মোনাবাৰী টি ষ্টেটখন ৱৰ্ল্ডৰ লাৰ্জেষ্ট আছিলে এতিয়া বৰ্তমান এছিয়াজ লাৰ্জেষ্ট হয় মোনাবাৰী টি ষ্টেট বিশ্বনাথ আৰু হেৰিৰ মাজত আছে যে গহপুৰৰ মাজত আছে যে সো এতিয়া এছিয়াজ লাৰ্জেষ্ট টি ষ্টেট হয় এখন এটা সময়ত ৱৰ্ল্ডৰ আছিলে কিন্তু এতিয়া ৱৰ্ল্ডৰ লাৰ্জেষ্ট আছে তোমাৰ কেনিয়াত তাৰপিছত মাছ মাইগ্ৰেশ্যন এণ্ড প্লেণ্টেশ্যন লেবাৰ সো এতিয়াও তোমাৰ লেবাৰ প্ৰব্লেম হৈ আছে ওকে মাছ মাইগ্ৰেশ্যন প্লেণ্টেশ্যন লেবাৰ
local Assamese unwilling to work সেইকাৰণে ব্ৰিটিছাৰ্ছ so basically এইটো আগৰ প্ৰব্লেম কৈ আছে indentured labor systems asile colonial law etu agor problems junblak asile etia so formation of the tea tribes community preserving their dialects and traditions women outnumbered men in tea gardens due to high demand of leaf pluckers so mostly tea pluckers tea garden community tumar women e paba junblake tea plucking kore then men okay ar tea tribe community to ahile hetu karone culturally bahut changes ahise in Assam in the society in societal fabric okay because hiator customs aru jodio tumi dekhila beleg tribes or pra ahisle hiate etia they have formed only one single tribe juntur cultural assimilation to akaman beleg dhornor hoise okay so effect on Assamese society ki hoise multi ethnic migrant workers diverse social structure aru tea tribes blak ago all of them agoleke jeteleke british asle hiate line areas ot asle so kisman areas britishers like designate kori disile hekhinite tumi tea tribe community paba beleg areas towns ot nupua ba beleg jagat nupua other than tea gardens okol tea garden osar projare paba okay heblak these are known as line areas labor lines ba line areas so agote segregate kora asle etia lahe lahe etia assimilation hoise etia tumi town or bhitor to paba manu you know cities oto paba কিন্তু আগতে অকল টি গাৰ্ডেনৰ ওচৰ পাজৰে পাইছিলে কালচাৰেল ট্ৰেডিশনছ আহিছে যোনটো এতিয়া অলপ দিনৰ আগত আপফল কৰিছে তোমালোকে হেটো লিখিব পাৰা ঝুমুৰ বিনন্দী কথা লিখিব পাৰা ওকে সো তেনেকে হৈছে মানে তোমালোকে গুটেখিনি এসপেক্ট কভাৰ কৰিব লাগিব কালচাৰেল এসপেক্টটো কভাৰ কৰিব লাগিব ইকোনমিক এসপেক্টটো কভাৰ কৰিব লাগিব সোশ্যাল এসপেক্টটো কভাৰ কৰিব লাগিব গুটেখিনি কম্বাইন কৰি পেলে বস্তুটো লিখিব লাগিব ওকে so tea logot ami baki ki relate koribo paro tea planters blake ki korisile uporot Assamese Bengali clerks rakhisile middle tea planters topot asile tapson majot Assamese Bengali clerks ar tolat adivasi laborers in the bottom asile Maniram Dewan execution so Maniram Dewan was related to tea aru teor execution e actually gute in the Assam freedom movement to spark korisile post independence slow integration of tea tribes demand for scheduled tribe status eto bostu political changes at likhibo para this is a political change jonto a tea industry to initiate korise eventually jenunkhini tea garden laborers community asile hiote they have now started asking for ST status as mane bisara to it's a political change good politics to change hoy jabo narrative to change hoy jabo once they get this status ঠিক আছে so effects on Assam's economy so obviously first major commercial industry ase first major commercial industry Assamor tea asile it is not oil to pisot ahise 1889 ot ahise I think so oil okay tar agote tea asile early infrastructure development etia sob prothom infrastructure ইহতে বনাইছিলে টি কাৰণে বনাইছিলে আৰু কোলৰ কাৰণে বনাইছিলে তেতিয়ালৈকে অইল নাছিলে সো ফাৰ্স্ট যোনটো ৰেলৱে লাইন বনাইছিলে আমি কৰিছিল নহয় লিডৰ পৰা মাৰ্ঘেৰিটা হেতু বিকজ অফ কোল বনাইছিলে তাৰ পিছত বনালে টিল ডিব্ৰুগড় হে লাইনটো এক্সটেন্ড কৰি টিল ডিব্ৰুগড় বিকজ ডিব্ৰুগড় ষ্টিমাৰ ঘাট আছিলে সো সব ৰেল লাইনছ যোনখিনি বনাইছিলে সব টি গাৰ্ডেন এৰিয়াজৰ পৰা তোমাৰ ঘাটলৈকে বনাইছিল অকল হিমানখিনি বনাইছিল ইভেন তেজপুৰ এনেকৈ বনাইছিল ওকে এখন কিতাপ এখন আছে আসাম শিকাৰী বুলি আসাম শিকাৰী বাই ফ্ৰান্সিছ নিকলছ বুলি এজন ব্ৰিটিছাৰ লিখিছিলে সো তেওঁ লিখিছিলে 1900s একদম ইনিশিয়ালি তেওঁ আহিছিলে মানে ফ্ৰম ইংলেণ্ডৰ পৰা আহিছিলে হি ওয়াজ এ ইয়াং ল'ৰা আৰু ইংলেণ্ডৰ পৰা আহি পেলাই মানে আমি যেনেকৈ এতিয়া বহুতে বাহিৰলৈ যাওঁ বেংগলোৰ যাওঁ দিল্লী যাওঁ বা কিছুমানে বাহিৰৰ কাণ্ট্ৰিজত যায় তেনেকৈ সেইটো সময়ত সিহঁতৰ কাৰণে সেইটো থ্ৰিল আছিল আৰু সো সিহঁতে ইংলেণ্ডৰ পৰা আহিছিলে ইণ্ডিয়ালৈ আৰু তাকো অসমলৈ সো সেইটো সময়ত আহিছিলে তেওঁ আণ্ডাৰ এজ এ টি প্লেণ্টাৰ হিচাপে তেওঁক মাতিছিলে আৰু তেওঁ আহিছিলে টিল তেজপুৰত আহি পেলাই তেজপুৰত ষ্টিমাৰত নামি
তাৰপিছত গৈ পেলাই বিশ্বনাথ চাৰিআলিৰ ওচৰত যোনবিলাক টি গাৰ্ডেনছ আছে তেজপুৰৰ ওচৰত তাত এখন কেটলা যোনটো আছে কেটলা জানানে কেটলা টি গাৰ্ডেনৰ এছিষ্টেণ্ট মেনেজাৰ হিচাপে তেওঁ পষ্টেড আছিল চ' তাত তেওঁ গোটেইখিনি হেৰিখিনি লিখিছিলে এক্সপিৰিয়েঞ্চেছ কেনেকুৱা আছিলে আৰু ইটছ এ ভেৰি গুড বুক মানে ইউ গেট এন ইনচাইট যে এই লেবাৰ্ছ টি গাৰ্ডেন লেবাৰ্ছবিলাকক কেনেকৈ আনিছিলে সিহঁতৰ কিমান বেয়া কণ্ডিশ্যন আছিলে আৰু সেইটো সময়ত কিমান বাঘ ওলাইছিলে বেছিভাগ মানুহ বাঘ আৰু লেপাৰ্ড এটেক্সতে মৰে মানে ডেইলি দুটা তিনিটা বাঘ আৰু লেপাৰ্ড এটেক্সত মৰিছিলে তাৰপিছত হাণ্ট কৰিব লাগে সিহঁতক ওপৰত গছৰ ওপৰত উঠি পেলাই ৰখি থাকিব লাগে বহুত কষ্টত সিহঁতে আহি পেলাই জংঘল ক্লিয়াৰ কৰি ইংলেণ্ডৰ পৰা আহি পেলাই এইবিলাক কৰিছিলে অ'কে চ' ভেৰি ইণ্টাৰেষ্টিং হেৰি তাত তোমাৰ লেখা আছিলে এবাউট দি ষ্টিমাৰ ছাৰ্ভিচ যোনটো আহি পেলাই জাষ্ট এটা আছিলে টিল গুৱাহাটী এটা আছিলে টিল তেজপুৰ এটা আছিলে টিল ডিব্ৰুগড় বিকজ এইখিনিৰ পৰাই ডিব্ৰুগড় আৰু তেজপুৰৰ পৰাই তোমাৰ গোটেই টি গাৰ্ডেনছবিলাকৰ লগত তোমাৰ ৰেলৱে লাইনছ কানেক্টেড আছিল অ'কে তাৰপিছত এতিয়া বৰ্তমান 1.2 মিলিয়ন ৱৰ্কাৰ্ছ আছে ইন টি গাৰ্ডেনছ অ'কে 1.2 মিলিয়ন ৱৰ্কাৰ্ছ ডাইৰেক্টলি এমপ্লয়ড ইন টি গাৰ্ডেনছ 1 in every 7 Assamese workers হয় 1 in every 7 অসমীয়া ৱৰ্কাৰ 7টাৰ ভিতৰত অকল এটা অসমীয়া টি ৱৰ্কাৰ অ'কে প্ৰাইজ অফ স্মল টি গাৰ্ডেন গ্ৰ'ৱাৰ্ছ চ' এতিয়া 1990sৰ পৰা মানুহবিলাকে ঘৰত টি গাৰ্ডেনছ গ্ৰ' কৰা ষ্টাৰ্ট কৰিলে সৰুকৈ দিজ আৰ নন এজ স্মল টি গাৰ্ডেনছ গ্ৰ'ৱাৰ্ছ আৰু অ'কে স্মল টি গাৰ্ডেন গ্ৰ'ৱাৰ্ছ স্মল টি গ্ৰ'ৱাৰ্ছবিলাক 40 মিলিয়ন কেজি এতিয়া বৰ্তমান স্মল ফাৰ্মাৰ্ছে গ্ৰ' কৰে এতিয়া বৰ্তমান অসমৰ যিমান উৎপাদন হয় তাৰ আধা স্মল টি গ্ৰ'ৱাৰ্ছে গ্ৰ' কৰে অ'কে আৰু 1970ত অসম গুৱাহাটী টি অকশ্যন চেণ্টাৰ এটা বনালে উইচ ইজ ওৱান অফ দ্য ৱৰ্ল্ডছ ফিউ টি অকশ্যন চেণ্টাৰ আই থিংক চ' ইণ্ডিয়াৰ ভিতৰত এইটোৱে আছে আৰু ৱৰ্ল্ডৰ ভিতৰত ছেকেণ্ড হয়নে তেনেকুৱা ধৰণৰ হয় অ'কে গুৱাহাটী টি অকশ্যন চেণ্টাৰ চ' টি অকশ্যন চেণ্টাৰত কি কৰে বেচিকেলি টিৰ কোৱালিটিটো ওপৰত অকশ্যন কৰে আৰু মানে এটা কোৱালিটিয়ে টি নিদিয়ে চবকে তোমালোকে যোনবিলাক হেৰিৰ পৰা খোৱা সেইটো মিক্সচাৰ হয় বেলেগ বেলেগ টিৰ মিক্সচাৰ হয় অকল এটা কোৱালিটিয়ে নোখোৱা মানে চ' কি কৰে 100 টকা পাৰ কেজি টি কোৱালিটি টি এটা ল'ব আৰু এটা মে বি 50 টকা পাৰ কেজি কোৱালিটি টি এটা ল'ব দুটা মিক্স কৰিব তাৰপিছত তোমালোকক 75 ৰুপিজত দিব চ' তেনেকৈ কৰি পেলাই বৰ্তমান যোনখিনি তোমালোকে টি খোৱা সেইবিলাক তেনেকুৱা হয় চ' যিমানে বেছিক হাই কোৱালিটি টি কিনিব সিমানে টি কোৱালিটিটো ভাল হ'ব মষ্টলি সেইবিলাক বাহিৰলৈ যায় অ'কে এতিয়া বৰ্তমান কি চেলেঞ্জেছ হৈ আছে ফাৰ্ষ্ট ইজ হিউমেন ট্ৰেফিকিং অ'কে হিউমেন ট্ৰেফিকিং চ' টি গাৰ্ডেন কমিউনিটিৰ পৰা বহুত হিউমেন ট্ৰেফিকিং হয় টু আউটছাইড এৰিয়াজ ইন ইণ্ডিয়া সেইটো মেজৰ প্ৰব্লেম হৈ আছে এতিয়া বৰ্তমান অসমত হিউমেন ট্ৰেফিকিং মানে বেচা কিনা অ'কে লৈ যায় ইয়াৰ পৰা গৈ পেলাই বাহিৰত গৈ বিক্ৰী কৰি দিয়ে এণ্ড দিছ মাইট বি প্ৰষ্টিটিউশ্যন ৰেকেটছ দিছ মাইট বি লেবাৰ ছাৰ্ভেণ্ট হিচাপে বিক্ৰী কৰি দিয়ে শ্লেভ হিচাপে বিক্ৰী কৰি দিয়ে কিছুমান ডুবাইলৈ লৈ গুচি যায় ডুবাইত গৈ বিক্ৰী কৰি দিয়ে অ'কে কিছুমান ইণ্ডাষ্ট্ৰীত গৈ পেলাই বিক্ৰী কৰি দিয়ে কম পইচাত সিহঁতে কাম কৰি থাকিব লাগে অ'কে তেনেকৈ হিউমেন ট্ৰেফিকিংটো বহুত চলে বিকজ এই এৰিয়াজবিলাকক দেখা পায় যে বহুত যোনবিলাক হিউমেন ডেভেলপমেণ্ট ফেক্টৰ্ছ যেনেকৈ লিটাৰেচি মেটাৰ্নেল মৰ্টেলিটি ৰেট ইনফেণ্ট মৰ্টেলিটি ৰেট এইবিলাক চব বহুত কম হয় ভেৰি হাই হয় ইনফেণ্ট মৰ্টেলিটি ৰেটটো বহুত হাই হয় মেটাৰ্নেল মৰ্টেলিটি ৰেট বহুত হাই হয় নিউট্ৰিশ্যনটো বহুত ল' হয় অ'কে এডুকেশ্যনটো বহুত ল' হয় আৰু মোৰঅভাৰ সিহঁতৰ আৰু এটা প্ৰব্লেম আছে সিহঁতৰ ড্ৰিংকিং প্ৰব্লেম আছে যোনটো হুচ মানে গম পাইছানে এইটো চুলাই বুলি কয় যোনটো অ'কে চ' হুচ প্ৰব্লেমটোৱে কি কৰে সিহঁতৰ গোটেই বডিটো বেয়া কৰি পেলায় চ' বেছি দিন সিহঁতে ছাৰ্ভাইভ নকৰে অ'কে আৰু হুচ ট্ৰেজেডি হয় বহুত দেখিছানে হুচ ট্ৰেজেডি নিউজত পাইছানে হুচ ট্ৰেজেডি ইলিগেল বা জালি চুলাই খাই পেলাই বা হেৰি মদ খাই পেলাই যে ঢুকাই থাকে যে একগাল মানুহ মষ্টলি তুমি দেখাবা এইখিনি টি গাৰ্ডেন এৰিয়াজৰ ওচৰতে হয় অ'কে
তাৰপিছত মাৰ্কেটটো বহুত ভলটাইল হয় আজিকালি মাৰ্কেট আপ ডাউন কৰি থাকে বিকজ এতিয়া আজিকালি কফি ওলাই গ'ল বহুত চ' টিৰ পপুলাৰিটিটো কিছুমান জেগাত কমি গৈছে বা টিৰ লগত কম্পিটিশ্যন আহি গৈছে বেলেগ ড্ৰিংকছৰ বেলেগ বিভাৰেজেছৰ বেলেগ বেলেগ টাইপছ অফ কফি ওলাই গ'ল মাৰ্কেটিং যদি ভালকৈ কৰে যদি মানুহে কফি দেখা পাই থাকে মানুহে টি এৰি পেলাই কফি খোৱা ষ্টাৰ্ট কৰিব সেইটো কৰাৰ লগে লগে টিৰ ডিমাণ্ড কমি যাব টিৰ ডিমাণ্ড কমি যোৱাৰ লগে লগে টিৰ দাম কমি যাব চাহৰ দাম কমি যোৱাৰ লগে লগে এইবিলাক চব লাহে লাহে এখনকৈ তোমাৰ বাগানবিলাক বন্ধ হৈ যাব অ'কে চ' সেইটো এটা প্ৰব্লেম হৈছে গ্ল'বেল কম্পিটিশ্যন মই যোনটো কৈছোঁ শ্ৰীলংকা কেনিয়াৰ পৰা পলিটিকেল ইনষ্টেবিলিটি যোনটো আমাৰ আছিলে এতিয়া এইটো লাহেকৈ ঠিক হৈছে আৰু এটা প্ৰব্লেম হৈছে যে যোনখিনি টি গাৰ্ডেন লেবাৰ্ছ আছিলে এতিয়া কি হৈছে আগতে দে কুড নট ক্লাইম্ব আপ দ্য ছ'চিয়েল লেডাৰ আগতে যিমান সিহঁতৰ ষ্টেণ্ডাৰ্ড অফ লিভিং আছিলে সেইটো ইমান জাম্প মাৰিব পৰা নাছিলে কিন্তু এতিয়া চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি দিছে সিহঁতে পঢ়া শুনা কৰিছে দে হেভ বিকাম এডুকেটেড চ' এতিয়া সিহঁতৰ যোনখিনি ল'ৰা ছোৱালী সিহঁতে সেইটো কাম নকৰে মানে সিহঁতে চাহ বাগিচাত কাম নকৰে সিহঁতে বাহিৰলৈ গুচি যাব চ' এটা জেনেৰেশ্যনে কাম কৰি আছে চাহ বাগিচাত পাত বুটলি আছে কিন্তু নেক্সট জেনেৰেশ্যনটো যদি গুচি যায় বাহিৰলৈ তেতিয়া নেক্সট কোনে পাত বুটলিব বুজিছেনে চ' সেইকাৰণে লেবাৰ শ্বৰ্টেজ হোৱা ষ্টাৰ্ট কৰিছে এতিয়া আকৌ লেবাৰ শ্বৰ্টেজ হোৱা ষ্টাৰ্ট কৰিছে বিকজ দে হেভ ক্লাইম্ব আপ দ্য লেডাৰ সিহঁতে আকৌ গৈ পেলাই পাত বুটলা কাম নকৰে মানে ইন টি গাৰ্ডেনছ অ'কে চ' সেইকাৰণে লেবাৰ শ্বৰ্টেজ হৈছে য়াংগাৰ জেনেৰেশ্যনছ আৰ অপ্টিং আউট অফ প্লেণ্টেশ্যন ৱৰ্ক এজিং টি বুছেছ চ' টি বুছেছবিলাক 100 to 120 years মান থাকে তাৰপিছত তাৰপৰা তুমি চাহ ইমান হাই কোৱালিটিৰ চাহ নাপাবা চ' এতিয়া হৈ গৈছে মানে টি ইণ্ডাষ্ট্ৰি সিমান বছৰ হৈ গৈছে 100 বছৰমান হৈ গৈছে এতিয়া চব চাহ বাগিচাত পুৰণা হৈ গৈছে গছবিলাক তাৰ পৰা তুমি আৰু টি ওলাই থাকিব নোৱাৰা নতুন গছ লগাব লাগিব তেতিয়াহে ভাল কোৱালিটিটো পাবা চ' সেইটো এটা প্ৰব্লেম হৈ গৈছে অ'কে এজিং টি বুছেছ ক্লাইমেট চেঞ্জ বেছি যদি বৰষুণ হৈ যায় যদি ক'ৰবাত ফ্লাড নহ'বলগীয়া জেগাত যদি ফ্লাড হৈ যায় তেতিয়াতো গোটেই টি গাৰ্ডেনখন নষ্ট হৈ যাব অ'কে স্মল টি গ্ৰ'ৱাৰ্ছ ষ্ট্ৰাগল চ' যোনবিলাক স্মল টি গ্ৰ'ৱাৰ্ছ আছে যদিও সিহঁতে more than half of the quantity produce কৰে অসমৰ হাফ টি কোৱান্টিটি প্ৰডিউচ কৰে কিন্তু সিহঁতৰ কাৰণে গভৰ্ণমেণ্টৰ পলিচিছবিলাক ভাল নহয় চ' গভৰ্ণমেণ্টে এনেকুৱা ধৰণৰ কিছুমান ৰাখে যে ইমান মাত্ৰা পেষ্টিচাইড ইউজ কৰিব পাৰি ইমান মাত্ৰা ফাৰ্টিলাইজাৰ ইউজ কৰিব পাৰি এজ এ স্মল টি গ্ৰ'ৱাৰ যদি তাতকৈ বেছি ওলাই টেষ্টিং কৰোঁতে তেতিয়াহ'লে সিহঁতৰ পৰা পাত কিনিব নিদিয়ে কিন্তু সিহঁতৰ প্ৰব্লেম হৈ যায় বিকজ সিহঁতে সিমানখিনি ফাৰ্টিলাইজাৰ পেষ্টিচাইড ইউজ কৰিলেহে সিহঁতৰ চাহটো উৎপাদন হয় চ' এতিয়া গভৰ্ণমেণ্ট পলিচিছবিলাক সিহঁতৰ লগত খাপ নাখায় ইভেন ইন দ্য ৰিচেণ্ট বাজেট দে আৰ নট প্লিজড স্মল টি গ্ৰ'ৱাৰ্ছ আৰ নট প্লিজ উইথ দ্য ৰিচেণ্ট বাজেট বিকজ সিহঁতৰ কাৰণে লাভ হ'ব লাগিব ন তেতিয়াহে সিহঁতে বস্তুটো আৰু গ্ৰ' কৰিব কিন্তু সিহঁতে যদি গ্ৰ' কৰা বাদ দি দিয়ে স্মল টি গ্ৰ'ৱাৰ্ছে তেতিয়া অট'মেটিকলি অসমৰ হাফ অফ দ্য প্ৰডাকশ্যন টি নাইকিয়া হৈ যাব অ'কে চ' সিহঁতক এড্ৰেছ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় সিহঁতৰ প্ৰব্লেমছবিলাক এড্ৰেছ কৰাটো এতিয়া মডাৰ্ণ টেকনলজি কি লগাইছে চ' ক্ৰাছ CTC প্ৰচেছিং ৰিভলিউচনাইজ ব্লেক টি প্ৰডাকশ্যন চ' CTCটো 1930sত ইণ্ট্ৰডিউচ হৈছিলে CTC ক্ৰাছ টুইষ্ট কাৰ্ল আগতে অকল অৰ্থডক্স টি বনিছিলে অ'কে তাৰপিছত মেকানাইজেশ্যন কৰিছে আজিকালি কিছুমান টি গাৰ্ডেনছত মানে মেচিনছ আছে যোনবিলাকে নিজে নিজে প্লাক কৰে বা প্ৰুন মানে চাবাচোন গছবিলাক পুৰা কাটি পেলাই টকলা কৰি পেলাই এইটো ছিজনত চাবা তুমি গোটেই গছবিলাকত পাত চাত নাইকিয়া বিকজ এতিয়া বৰষুণ দিব যে বৰষুণ দিলে নতুন পাত ওলায় সেই নতুন যোনটো পাত ওলায় সেইটোৱে মেইন চ' সেইকাৰণে এতিয়া পুৰা কাটি পেলাই প্ৰুন কৰি থৈ দিয়ে চ' সেই প্ৰুনিংটো আগতে চবেই মিলি পেলাই এনেকৈ কাটি কৰিছিলে এতিয়া মেচিনছ থাকে মেচিনছে প্ৰুন কৰি দিয়ে অ'কে টকলা ৰিচাৰ্চ চেণ্টাৰ 1911ত ডেভেলপ কৰিলে ফেক্টৰী অট'মেশ্যন কৰিলে ফেক্টৰীজবিলাক অট'মেট কৰা ষ্টাৰ্ট কৰিলে ৰিনিউৱেবল এনাৰ্জি ইউজ কৰা ষ্টাৰ্ট কৰিছে ছ'লাৰ পাৱাৰ ইৰিগেশ্যন অ'কে ই অকশ্যন কৰা ষ্টাৰ্ট কৰিছে গুৱাহাটী টি অকশ্যন চেণ্টাৰত এইবাৰ বাজেটতো দিছে যে সিহঁতে ব্লক চেইন ইউজ কৰিব মই দিছিলোঁ ন সেইদিনাখন বাজেট প্ৰপ'জেলছত ব্লক চেইন টেকনলজি ইউজ কৰি পেলাই গুৱাহাটী টি অকশ্যন চেণ্টাৰত সিহঁতে টি অকশ্যন কৰিব ব্লক চেইনটো কি আছিলে
অসমীয়াত যদি কওঁ কি আছিলে লেজাৰটো কি খাতা সিস্টেম ইলেক্ট্ৰনিক খাতা সিস্টেম তুমি মোক ইমান দিব আছে মই তোমাক ইমান দিব আছে সি তোমাক ইমান দিব আছে সো মই ইয়াক দি দিলে হ'ল তেনেকুৱা ধৰণৰ এইটো সিস্টেম ওকে গভৰ্নমেণ্ট ইনিচিয়েটিভস কি লৈছে টি বোৰ্ড অফ ইণ্ডিয়া 1953 আৰম্ভ কৰিছিলে টি বোৰ্ড অফ ইণ্ডিয়া 1953 Assam Tea Industry Special Incentive Scheme APSC in 2020 2020 এটো নতুন এটা ইনিচিয়েটিভ লৈছে এবলাক তোমালকে মেনশন কৰিব পাৰা মানে আনসাৰত যদি কোৱেশ্চন আহে তোমালকে এবলাক মেনশন কৰিব পাৰা Assam Tea Industry Special Incentive Scheme ইমানখিনি নেলিখিলে হ'ল APSC লিখিলে হ'ল so 100 crore allocated for orthodox teas under this scheme 100 crore allocate কৰা হৈছে orthodox tea karne production subsidies for premium teas subsidy dia hoise tax holdings for tea companies investing in modernization tax komai dibo tea companies or upor so aru manue tea humai tea industry humai welfare schemes eneke housing pm awas yojana education healthcare ayushman bharat eblack tea garden laborers karna specially introduce kora hoise under this scheme tourism development tea garden tourism but tea tourism to promote koriba chesta korise jot tea gardener majot tumi airbnb ba tenekwa dhonor ke tu cabin banai pele tumi jodi promote koribo para with a guided tour of the factory heneke kor pele jodi arrange koribo para tea garden tourism to promote hobo okay so eblack initiatives tumalage answer likhibo para labor laws keneke regulate kora hoy so first whole plantation labor act 1951 plantation labor act ki kore ensure basic amenities so minimum bostu je pabo lage housing medical education je pabo lage etu under plantation labor act 1951 ot mention kora hoisil minimum wages act kiman minimum hajira hobo lage edinot kiman pabo lage wage minimum wage tea act 1953 regulate korisle tea exports imports এটা ডেফিনেট কোৱালিটি হলে হে ইম্পৰ্ট এক্সপৰ্ট কৰিব দিয়ে নহলে টি টু যদি এটা সাৰ্টেন কোৱালিটিৰ তলত থাকে তেতিয়া হলে এক্সপৰ্ট কৰিব নিদিয়ে হে বস্তুটো আন্ডাৰ দিস টি এক্ট 1953 কৰিছিল ৰেগুলেটিং ইম্পৰ্ট এণ্ড এক্সপৰ্ট ইউ ৰেগুলেশনস সো ইউৰোপিয়ান কমিশনেও কিছুমান ৰেগুলেশন দিলে সো এটু এ ৰেগুলেশনস ব্লকৰ কাৰণে একচুয়ালি স্মল টি গ্ৰোৱাৰ্স ব্লকৰ প্ৰবলেম হয় বিকজ ইয়াত তোমাৰ কিমান পেস্টিসাইড থাকিব হেতু বস্তু তুমি জুখি লব পাৰা রিসেন্ট দিছে সো হেতু কাৰণে প্ৰবলেম হয় এতিয়া এটু যদি ক্ৰাইটেৰিয়া ফিল নহয় তেতিয়া হলে হে ইউৰোপিয়ান কান্ট্ৰিজ ব্লকে হে টি টু একসেপ্ট নকৰে এই ক্ৰাইটেৰিয়াটো ফিল হলে হে এটা একসেপ্ট কৰিব নহলে একসেপ্ট নকৰে কিন্তু এতিয়া স্মল টি গ্ৰোৱাৰ্স ব্লকে হিয়তে এটু ক্ৰাইটেৰিয়া মিট কৰিব পৰা নাই বিকজ ইমান যদি কম পেস্টিসাইড ফাৰ্টিলাইজাৰ ইউজ কৰে হিয়তৰ তাত টি গ্ৰোৱে নহয় সো হেতু এটা প্ৰবলেম হৈ আছে ওকে এনভায়ৰনমেন্টাল ইম্প্যাক্ট সো এটা টি গার্ডেন্স ব্লক যে ব্রিটিশার্স ব্লকে গ্রো কৰিছিলে ব্লক সব জঙ্গল কাটিহে গ্রো কৰিছে এনেকা নহয় নহয় আহি প্লে পাইছে বহুত ডাঙৰ ফিল্ড এখন পৰি আছে ইয়াত লগাই দিও প্ৰথম কাটিছে হিহঁতে জঙ্গল কাটি মেলি হেকাৰণে ইমান বাঘে খালে না বাকিটাৰো খং উঠিছে ঘৰৰ ভিতৰত সোমাই আহিছে বাঘ আৰু লেপাৰ্ড কিটা বাঘেও খালে হিহঁতক লাষ্টত কিন্তু বাঘকিটাক হিহঁতে মাৰি খতম কৰি পেলালে হেকাৰণে এইটো ষ্টেজত কোনো বাঘ নাই কি এতিয়া মানে এটা সময়ত আছিলে বাঘ আছিলে লেপাৰ্ড আছিলে এতিয়াতো ইয়াত লেপাৰ্ড অ্যাটাক্স নাই আছে জানো বাট এটো ষ্টেজত আছিলে তেওঁ কিতাপখনত লখিমপুৰলৈ আহি প্লে লেপাৰ্ড মাৰাও কাহিনী আছে ওকে soil degradation and water pollution so excessive fertilizer and pesticide use কৰাৰ কাৰণে soil বেয়া হৈ গৈছে soil বিলাক degrade কৰিছে water pollution হৈছে because of the pesticide climate change effects so এতিয়া seasonal so এটো তো climate change তো generally হৈছে কিন্তু হেতু effect তো কৰিব loss of Assam tea signature flavor due to temperature rise so temperature to এটা optimal level থাকিলে তেতিয়া এটা certain flavor আহে tea তোৰ কিন্তু এটা temperature rise যিহেকে কৰি গৈ আছে টিৰ ফ্লেভাৰটো বেয়া হৈ গৈছে
অসমৰ টিৰ ফ্লেভাৰটো বেয়া হৈ গৈছে যে টি ফ্লেভাৰ বেয়া হয় বাহিৰত ডিমাণ্ড কমি যাব ডিমাণ্ড কমি যোৱাৰ লগে লগে দাম কমি যাব দাম কমি যোৱাৰ লগে লগে ইহঁতে লছ খাব এটা বন্ধ কৰি দিব ওকে তাৰপিছত এডাপ্টেশ্যন ষ্ট্ৰেটেজিজ কি কৰিব পাৰোঁ ইৰিগেশ্যন ইম্প্ৰুভমেণ্টছ শ্বেড টি প্লেণ্টেশ্যনছ ক্লাইমেট ৰেজিলিয়েণ্ট টি ক্লোনছ ওকে ইৰিগেশ্যন ফেচিলিটিজবিলাক অলপ এডভান্স কৰি দিব পাৰোঁ শ্বেড ট্ৰী প্লেণ্টেশ্যনছ মানে টি গাৰ্ডেনছবিলাকত আৰু ট্ৰিজ লগাব লাগে চাবাচোন টি গাৰ্ডেনবিলাকৰ মাজে মাজে গছ থাকে গছ এইটো কাৰণে থাকে যাতে ছাঁ পৰি থাকে পুৰা ৰ'দ যদি পৰি থাকে টি গাৰ্ডেনবিলাক গছবিলাক মৰি যাব চ' আৰু কৈছে যে আৰু শ্বেড লগাব লাগে ক্লাইমেট ৰেজিলিয়েণ্ট টি ক্লোনছ মানে বুজোৱাচোন কি হয় এইটো মোক ক্লাইমেট ৰেজিলিয়েণ্ট টি ক্লোনছ কি হয় এইটো ক্লাইমেট ৰেজিলিয়েন্স মানে কি ক্লাইমেট চেঞ্জ যোনটো আছে ক্লাইমেট চেঞ্জটোৰ লগত চলিব পাৰে এতিয়া সাপোজ মই এজোপা গছ ঠিক আছে ৰ'দ দিলে বেছি মই যদি মৰি থাকোঁ তে ইটছ নো ইউজ বাট মই যদি কিবা এটা বস্তু খাই দিওঁ যোনটো মই ৰ'দতো মই সাৰ্ভাইভ কৰি দিব পাৰোঁ তেতিয়াহ'লে আই এম ক্লাইমেট ৰেজিলিয়েণ্ট চ' চিমিলাৰলি টি প্লেণ্টছবিলাকো জেনেটিকেলি মডিফাই কৰি পেলাই আমি ক্লাইমেট ৰেজিলিয়েণ্ট বনাব পাৰোঁ যে বেছি যদি গৰম হয় তেতিয়াও যাতে সাৰ্ভাইভ কৰে কম যদি ৰেইনফল হয় তেতিয়াও যাতে সাৰ্ভাইভ কৰে ফ্লাড যদি হয় তেতিয়াও যাতে সাৰ্ভাইভ কৰে সেই বস্তুখিনি যদি আমি কৰি দিব পাৰোঁ তেতিয়া আমি টি ক্লোনছ পাম ক্লোনছ মানে ডুপ্লিকেট একেই নহয় ডুপ্লিকেট অকণমান বেলেগ অকণমান বেছি ভাল ডুপ্লিকেট অ'কে সেইটোক কয় ক্লোনছ চ' এইকেইটা এটা প্ৰডাকশ্যন প্ৰচেছ চ' প্ৰডাকশ্যন প্ৰচেছৰ কি ষ্টেপছ আছে চ' ফাৰ্ষ্ট ইজ প্লাকিং চ' প্লাকিঙত কি কৰে একদম ওপৰত যোনটো টিপ থাকে একদম ওপৰৰ যোনটো সৰু সৰুকে নতুন নতুন লিভছ ওলায় এই ওপৰৰ যোনটো লিভছ ওলায় সৰু সৰু এইটো প্লাক কৰে একচুৱেলি তাত চবতছে বেছি কেফিন কণ্টেণ্ট থাকে কেফিন মানে কি হয় কেফিন হোৱাট ইজ কেফিন কি হয় কেফিন শুনিছানে কেফিন নাই শুনা চ' চব বিভাৰেজেছ যোনবিলাক আমি ইউজুৱেলি খাওঁ টু নিজক অকণমান লাইভলি কৰিবৰ কাৰণে যেনেকৈ কফি হৈ গ'ল চাহ হৈ গ'ল ইভেন কোকা কলাটোত থাকে কেফিন ইভেন চকলেটতো কেফিন থাকে অ'কে চ' কেফিন ইজ আ কেমিকেল কম্পাউণ্ড দ্য কেমিকেল এটা হয় ইটছ এ কেমিকেল সেই কেমিকেলটো এই চাহত নেচাৰেলি থাকে চাহত কফিত চকলেট মানে কি কোকা বিনছত থাকে কোকা বিনছৰ পৰা চকলেট বনায় চ' তাত কেফিন থাকে আৰু কেফিনৰ কাম হ'ল তোমাৰ হাৰ্টবিটটো ফাষ্ট কৰি দিয়ে বেছি পাম্প হয় ব্লাড তুমি লাইভলি হৈ যোৱা তুমি এনাৰ্জাইজ হৈ যোৱা তুমি টোপনি লাগি থাকিলে তুমি হাৰ পাই যোৱা চ' সেইকাৰণে মানুহবিলাকে যে টোপনি লাগে এতিয়া চাহ খায় বা কফি খায় যে সেইকাৰণে খায় চ' এই কেফিন কণ্টেণ্টটো এই ওপৰৰ যোনখিনি পাত থাকে চবতছে মেক্সিমাম থাকে ইয়াত চ' সিহঁতে এই পাতবিলাক ছিঙিব চেষ্টা কৰে কিন্তু এই পাতবিলাক কেতিয়া উলিয়ায় যেতিয়া একদম নতুন ফাৰ্ষ্ট বৰষুণ দিয়ে তেতিয়াহে নতুনকৈ পাত ওলায় চ' সেইকাৰণে এতিয়া কাটি পেলাই থৈ দিয়ে চব এতিয়া প্ৰুন কৰি থৈ দিছে এতিয়া ফাৰ্ষ্ট জাক অফ বৰষুণ পৰিছে নহয় এতিয়া সিহঁতৰ এতিয়া মে'ৰ পৰা ছিজন হয় এতিয়া বন্ধ হৈ আছে চব টি গাৰ্ডেনছৰ এতিয়া কাম নাইকিয়া তাত এতিয়া পাত চাত নাইকিয়া এতিয়া পাত কাটি পেলাই থৈ দিছে মে'ত এতিয়া বৰষুণ দিব ষ্টাৰ্ট কৰিব তেতিয়া ফাৰ্ষ্ট পাতবিলাক ওলাব তাৰপিছত মে'ৰ পৰা পুৰা ডিচেম্বৰলৈকে সিহঁতৰ ছিজন থাকে সিহঁতে পাত বুটলি থাকিব ওলাই থাকিব চ' ফাৰ্ষ্ট কাম হ'ল প্লাক টপ 2 লিভছ এণ্ড আ বাড ফ্ৰম কাইমেলা চিনেচিছ var কাইমেলা চিনেচিছটো কি হয় চাইণ্টিফিক নেম অ'কে কাইমেলা চিনেচিছটো এইটো হ'ল চাইনাৰ যোনটো টি হয় এইটো হ'ল কাৰ্মেলা চিনেচিছ আৰু আছাম চিছ কাৰ্মেলা আছাম চিছটো হ'ল অসমৰ যোনটো টি সেইটো নাম ঠিক আছে চ' ফাৰ্ষ্ট প্লাকিং কৰে এতিয়া প্লাকিঙৰ পাছত কি কৰিব সিহঁতে উইডাৰিং চ' এনেকৈ স্প্ৰেড কৰি দিয়ে গোটেই চাহবিলাক এনেকৈ কৰি পেলাই ডাঙৰ ট্ৰেত
স্প্ৰেড কৰি দিয়ে আৰু সাইডৰ পৰা তলৰ পৰা গৰম বতাহ মাৰে গৰম বতাহ মাৰি এটা গৰম বতাহ কিয় মাৰে বস্তুটো শুকুৱাই পেলাই 30% ময়েশ্চাৰ কন্টেন্ট যিমান ময়েশ্চাৰ থাকে হেতু শুকুৱাই দিয়ে পাতখিনি শুকুৱাই দিয়ে যিমান পাৰে উইদাৰিং কৰে আৰু এতিয়া কি কৰে উইদাৰিং কৰাৰ লগে লগে পানীখিনি ওলাই যায় কিন্তু পাতত যোনখিনি ফ্লেভাৰ থাকে বা যোনখিনি কেমিকেলছ থাকে সেইখিনি গুট খাই যায় ওকে সো পানীখিনি শুকাই যায় কিন্তু কনসেন্ট্ৰেটেড হৈ যায় পাতৰ ফ্লেভাৰটো কনসেন্ট্ৰেটেড হৈ যায় ওকে সো এটো উইদাৰিং কৰে এনেকে হেৰি কৰি প্লাই গৈছা না কেতিয়াবা টি গাৰ্ডেন ফ্যাক্টৰী গৈছা দেখিছা না এই প্ৰসেসটো তাৰ পিছত উইদাৰিংৰ পিছত কি কৰে ৰোলিং কৰে সো এটো বেসিক্যালি খুন্দনাৰ নিচিনাকে এনেকে পিছে বস্তুটো সাধা মাৰ নিচিনা ওকে সো এটো কয় ৰোলিং সো তাত এনেকে ৰোল কৰি প্লে কি কৰে ৰোল কৰিলে কি হয় এই যোনবিলাক প্ল্যান্টৰ যোনবিলাক প্ল্যান্ট সেলস থাকে ন প্ল্যান্ট সেল ওয়াল থাকে না মন আছে সেল ওয়াল প্ল্যান্ট সেল এনিমেল সেল বায়োলজি কোনবা আছে নি মানুহ সো প্ল্যান্ট সেলটো কেনেকুৱা আছিল এনেকুৱা আছিল নিউক্লিয়াছ আছে ইয়াত হয়নে এইটো প্ল্যান্ট সেলটো এনেকুৱা হয় সো এইটো যেতিয়া কৰে এই সেল ওয়ালটো ভাঙি যায় এই সেল ওয়ালটো ৰাপচাৰ হৈ যায় আৰু ভিতৰত যোনবিলাক অয়েলছ থাকে অয়েলছ বিলাক ওলাই অয়েল বিলাক ওলাই সো এনেকে কৰি দিয়া লগে লগে অয়েল বিলাক ওলাই ওকে সো প্ৰথমতে শুকাই পেলাই এনেকে ৰোল কৰে ৰোল কৰোতে সেল ওয়ালটো ৰাপচাৰ হয় ৰাপচাৰিং সেল ওয়ালছ ৰিলিজ অফ এসেনশিয়াল অয়েলছ এন্ড জুসেস আৰু এই এসেনশিয়াল অয়েলটো ওলালে হে চাহৰ যোনটো স্মেলটো আছে যে চাহপাতৰ যোনটো স্মেল হে স্মেলটো ওলাই হে এসেনশিয়াল অয়েলছ বিলাকে হে স্মেলটো দিয়ে ওকে তাৰ পিছত অক্সিডেশন সো এটা কি কৰে তাৰপিছত স্প্ৰেড আউট কৰি দিয়ে স্প্ৰেড আউট কৰি প্লে এৰি দিয়ে স্প্ৰেড আউট কৰি প্লে এৰি দিয়ে এটো আকু নিজে আৰু শুকায় অক্সিডেশন ওপেন এৰিয়াত এৰি দিয়ে অক্সিজেনৰ লগত যাতে মিহলি প্লে বস্তুটো অক্সিডাইজ হয় সো অক্সিডেশন প্ৰসেস কৰে আৰু এটো ফাৰ্মেন্টেশন বুলি কয় বস্তুটো ফাৰ্মেন্টেশন মানে যোনটো তোমালোকৰ ৰাইস ওয়াইন বনালে যে ফাৰ্মেন্ট কৰে যে ওয়াইন বনালে বা কি বুলি কয় ৰহি বা এনেকে হাজ এটো বনালে থৈ দিয়ে যে ফাৰ্মেন্ট কৰে সো এই ফাৰ্মেন্টেশন প্ৰসেসে হয় এটো আফটাৰ ৰোলিং এটো অক্সিডেশন ফাৰ্মেন্টেশন কৰে এৰি দিয়ে কেদিনমান ঠিক আছে আৰু এই ফাৰ্মেন্টেশন কৰিলে তোমাৰ টি কালাৰ হয় ইয়াৰ পাছত বস্তুটো ড্ৰাই কৰে আৰু ড্ৰাই কৰে সো ড্ৰাই কেনেকে কৰে रोस्ट কৰে তাত ডাঙৰ ওভেন থাকে হে ওভেন ব্লকত সোমাই দিয়ে আৰু গৰম কৰি দিয়ে বস্তুটো আৰু ড্ৰাই হৈ যায় ড্ৰাই হৈ প্লে এটো যোনটো পাউডাৰটো যোনটো পোৱা তোমালকে চাপাতটো যোনটো পোৱা হে বস্তুটো হৈ যায় তাছত সো হে কাৰণে তাত তুমি চাবা তাত স্মেল এটাও থাকে যোনটো হে ৰোলিংৰ কাৰণে হয় বস্তুটো ড্ৰাইও হয় বাট কনসেন্ট্ৰেটেড হয় তুমি অকমান যদি চাপাত দি দিয়া যোনটো টপ কোৱালিটি চাপাত হয় নহয় তাত তুমি ইমান কোন চাপাত দিলে হয় আমি এটা যোনটো খাও এটো থাৰ্ড ক্লাস কোৱালিটিটো খাও না না হসাকে ফার্স্ট সেকেন্ড ক্লাস ডাইরেক্ট বাহিৰলে পঠিয়ায় সো আমি যোনটো খাও হে কাৰণে আমি 5 চামুচ মান দিব লাগে তেতিয়া ৰংটো অলপ ওলাই হয় না কিন্তু এনে যোনটো একচুয়াল যোনটো যদি কোনবাক চিনাকি আছে হতক দিব কবা একচুয়াল যোনটো ইমান কোন তুমি জিয়া তোমাৰ মানে ইমান কোন দিলে একদম ৰংটো এনেকে আহি যায় একদম উপৰি আহি যায় ৰংটো সো হেতু কিহৰ কাৰণে হয় বিকজ অক্সিডেশন যোনটো প্ৰসেস আছে ফাৰ্মেন্টেশন হেতুৱে ৰংটো আনে আৰু যোনটো ৰোলিং প্ৰসেস আছে হেতুৱে গুণটো আনে আৰু লাষ্টত যোনটো এটুৱে তোমাৰ লাষ্টত ফাইনাল টেক্সচাৰ যোনটো আছে এই টেক্সচাৰটোৱে ড্ৰাইংটোৱে আনে আৰু এইটো ড্ৰাইংটো কৰাৰ কাৰণে সেলফ লাইফটো বাঢ়ে সেলফ লাইফ মানে বহুত দিন থৈ দিব পাৰা নহয় তুমি চাখিনি বেয়া নহয় কিন্তু যদি ময়েশ্চাৰ থাকে তাত যদি হেমেকিব কাৰণে যদি অকমান ময়েশ্চাৰ থাকে তাত তেতিয়া বেয়া হৈ যাব কিন্তু সেই কাৰণে ড্ৰাইংটো বহুত ইম্পৰ্টেন্ট হয় ড্ৰাই কৰি প্লে গুটে ময়েশ্চাৰ কন্টেন্টটো ওলাই দিয়ে ওকে তাৰছত সৰ্টিং সো এতিয়া তাৰছত সৰ্ট কৰে যে কোনটো কি হয় এনেকে সিটিসি বিপি বিওপি আসাম এফওপি আসাম এসএফজিটি এবিলাক বেলেগ সৰ্টিং কৰে সব বেলেগ টাইপস হয় সোৱা টেক্সচাৰটো বেলেগ হয়
এটো পুৰা গুৰি হয় এটো অকমান লিফ হয় ওকে এইবিলাক সব ক্লাসিফিকেশন কৰে তাৰ পিছত তোমাৰ টি অকশন সেন্টাৰ অকশন কৰিব কাৰণে পঠিয়ায় সো এটো তোমালোকৰ 2020 ত এটো কোৱেশ্চন আহিছিলে discuss the importance of tea industry in the economy of Assam answer in 250 words 15 marks 2020 ৰ কোৱেশ্চন হয় এটো ঠিক আছে আৰু যদি তোমালোকক আহে despite being the second largest producer of tea globally there are challenges faced by the tea industry in India highlight some of the government initiatives to promote the growth of tea industry so challenges আৰু এটোটো আগতে আহিছে যে ইকোনমিক কেনেকে হেৰি কৰে আৰু এটা আহিব পাৰে যে elaborate on the history of tea in Assam এনেকুৱা ধৰণৰ আহিব পাৰে ঠিক আছে সো ইয়াত গুটেখিনি ইনফৰমেশন অলৰেডি দিয়াই আছে তোমালোকৰ এটো ক্লাছত I don't think so ইয়াতকে বেলেগ কিবা আৰু ইনফৰমেশন আহিব ৰিলেটেড টু টি যদি পাৰা অকমান স্কিমছ বিলাক চাই লব পাৰা গভৰ্নমেন্ট স্কিমছ যদি স্পেশালি কিবা নাম সাম দিয়া যদি স্কিমছ আছে সেইখিনি চাই লব পাৰা নেক্সট আৰু এটা চাব পাৰা ৰিলেটেড টু আৰ্ট এণ্ড কালচাৰ টি ট্ৰাইব পাৰ্সনেলিটিজ টি ট্ৰাইবৰ পাৰ্সনেলিটিজ কোন কোন আছে যেনেকৈ এবাৰ সাহিত্য একাডেমি জিকিলে সমী টান্তি সাহিত্য একাডেমি এবাৰ জিকিলে তেনেকৈ আৰু আছে নেকি সো এই লিষ্ট এখন বনাই ল'বা ওকে সো টি ট্ৰাইব পাৰ্সনেলিটিজৰ ওপৰতো চাই থবা যদি বিকজ সিহঁতে এটা পাৰ্সনেলিটি কোনোবা এটাৰ জনগোষ্ঠীৰ ওপৰত দিয়ে আজিকালি আগতে হেৰি দিছিলে কালীচৰণ ব্ৰহ্ম দিছিলে লাষ্ট টাইম ভীমবৰ দেউৰী দিলে সো তেনেকৈ দিব মানে চামেলি মেম চাব লিখিব পাৰা কেনেকৈ কালচাৰ ইনফ্লুয়েন্স কৰিছিলে সেইটো লিখিব পাৰা চামেলি মেম চাবৰ কথা ওকে সো So I hope informative হয় সেশনটো হ'ল তোমালোকৰ এতিয়া আশা কৰিছো যে টিৰ ওপৰত যদি কিবা কোৱেশ্চন আহে তোমালোকে লিখিব পাৰিবা এটলিষ্ট কিবা এটা পইণ্ট সেন্স সব দিয়া আছে সব দিয়া হ'ল জাস্ট তোমালোকে লিখিব লাগে এতিয়া হ'ব ঠিক আছে দিয়া